Okay, good evening. আজি আমি পঢ়িম অকমান আগৰ পৰা পঢ়িম আমি সাইমন কমিশনৰ পৰা পঢ়িম ন সাইমন কমিশন আমি সকলোৱে জানো সাইমন কমিশন 1927 ত আহিছিলে কেতিয়া আহিব লগিয়া আছিলে কিনে নিয়ম মতে 2930 29 ত অহা কথা আছিলে বিকজ 1919 ৰ 10 বছৰ পিছত আকৌ কনস্টিটিউশনাল ৰিফৰ্মছ কৰিছিলে আৰু কনস্টিটিউশনাল ৰিফৰ্মছ কোনে কৰিছিলে ব্ৰিটিছে নিজে কৰিছিলে কনস্টিটিউশনাল ৰিফৰ্মছ ন তেনেলৈ কৈছিল যে আমি নিজে আপোনালোকৰ কনস্টিটিউশনখন বনাই দিম আপোনালোকে সবে ফলো কৰিব এখন এনেকৈ কৈছে তো আমাৰ সাইমন কমিশন আহিছিলে তেতিয়া সবে সাইমন কমিশন প্লিজ কাম ওয়েলকাম এনেকৈ কৈছিল নেকি মানুহবিলাকে সাইমন ওয়েলকাম এনেকৈ কৈছিল নেকি কি কৈছিলে go back বুলি কৈ দিছিলে go back বুলি কৈ দিছিলে ওয়েলকাম বুলি কোৱা নাছিলে ওকে তো সাইমন কমিশনে ৰিপৰ্ট 3 বছৰ লগালে পুৰা তন্দুৰী চিকেন খাই মেলি আৰামছে 3 বছৰ ৰিপৰ্ট দিলে আৰু কি ৰেকমেন্ড কৰিলে ডায়াৰকি টু বি এবলিশড ডায়াৰকি ক'ত আছিলে এবলিশ কৰিলে যে where was diarchy so provinces of my god very good provinces responsible government to be extended in the provinces tamane autonomy je di disile autonomy dibo boli yate koisile no responsible government mane ministers thakibo aru ministers bilake kak jawab di thakibo hodai legislature jawab di thakibo isn't legislature teonko minister bilako gusai dibo pare এনেকুৱা এটা গভৰ্ণমেণ্টকে ৰেসপন্সিবল গভৰ্ণমেণ্ট বুলি কয় তো এনেকুৱা ভয় থাকে না মিনিষ্টাৰ বিলাকৰ যে আমাক গুছাই দিব আমি তেতিয়াহলে কৰাপশন কৰিব নোৱাৰিম A federation of British India and princely states was to be established ফেডাৰেশন এস্টাবলিশ কৰা কথা কৈছিলে আৰু 1935 ৰ একখনত ফেডাৰেশনৰ কথা কৈছে নে নাই কোৱা কৈছে স্যাৰ কৈছে ওকে কমিউনাল ইলেক্টৰেট যে আছিলে হেতু কমাই দিলে নেকি নাই কমোৱা কন্টিনিউ কৰি ৰাখিলে তো এইখিনি ৰিপৰ্টৰ মতে আমাৰ কি হল 3 RTC হল এই ৰিপৰ্ট কিখন ডিসকাস কৰিবলে হোৱাইট পেপাৰ অন কনস্টিটিউশনাল ৰিফৰ্মছ আমি এইবিলাক পঢ়িছো গভৰ্ণমেন্ট অফ ইণ্ডিয়া এক্ট 1935 contemplated an all India federation খন হ'ব বুলি কৈছিলে যিখন আজিলৈকে নহল ফেডাৰেশন আমি নললোৱে ইণ্ডিপেন্ডেন্ট ইণ্ডিয়া হোৱাৰ পিছত আমি ফেডাৰেশন নিবিচাৰিলো আমি চেণ্টাৰক অকমান পাৱাৰফুল বনাই থৈছো আমি ইণ্ডিয়াত আৰু এই ফেডাৰেশনখন নহল ন কিন্তু এতিয়া যেতিয়া দিনবোৰ পাৰ হৈ গৈছে আমি কোঅপাৰেটিভ ফেডাৰেশনৰ কথা আমি বেছিকৈ কোৱা হৈছে কোঅপাৰেটিভ ফেডাৰেশন আৰু কম্পিটিটিভ ফেডাৰেশন আৰু কোঅপাৰেটিভ ফেডাৰেশন এই কিটা কথা আমি কবলে লৈছো আজিকালি ডায়াৰকি ফৰ ফেডাৰেল এক্সিকিউটিভ মানে কি হয় ট্ৰান্সফাৰ্ড থাকিব কিছুমান সাবজেক্টস আৰু ৰিজাৰ্ভ থাকিব কিছুমান সাবজেক্টস এটো হৈছে ডায়াৰকি ডুৱেল গভৰ্ণমেন্ট ব্ৰিটিছ আৰু ইণ্ডিয়ান দুটাৰে ৰেচিডুৱেৰী পাৱাৰছ কাৰ্ছত থাকিব টু দা গভৰ্ণৰ জেনেৰেল এবোৰ আমি সবেই জানোৱে অলৰেডি provincial autonomy distinction between reserved and transferred subjects was abolished autonomy দি দিয়া মানে কি মানে এইবোৰ ৰিজাৰ্ভ ট্ৰান্সফাৰ নাই এটা সব বস্তুৱে ট্ৰান্সফাৰ কৰি দিলে টু দা মিনিষ্টাৰ্স একানে পুৰা মিনিষ্টাৰ্স বু পাৱাৰফুল হৈ গ'ল টেকনিক্যালি and full responsible government was established কিন্তু আপোনালোকে মোক ককচোন আন্দাজ কৰি কক বা আইডিয়া লগাই কক এই যে মিনিষ্টাৰ্স বিলাকৰ ওপৰত কোনোবা আছিল নেকি নে ইহতি আজিকালি মিনিষ্টাৰ্স নেছনাকে ফুল পাৱাৰফুল গভৰ্ণৰ আছিল আৰু গভৰ্ণৰে মিনিষ্টাৰ যিকোনো এটা কোৱা কথা নাইকে কৰি দিব পাৰে সো গভৰ্ণৰ ওয়াজ অল পাৱাৰফুল মিনিষ্টাৰ্স বিলাকে
তাৰ মাজতে অকণ কাম কৰি গৈছিলে আৰু নিজৰ provinces derive their power and authority for পৰা directly from the British crown একদম ব্ৰিটেইনৰ পৰা ডাইৰেক্ট মানে বেংগললৈ পাৱাৰটো আহিছিলে গভৰ্ণৰ জেনেৰেল ভাইসৰয় থ্ৰু দি আগতে আহিছিলে এতিয়া একদম ব্ৰিটেইনৰ পৰা ডাইৰেক্ট পাৱাৰটো আহিছে এইখিনি কথাটো কোন জানে নহয় আপোনালোকে অলৰেডি জানে এইটোতো আৰু জানে যে provinces could also borrow money on their own security এটোত ইন্ডিপেন্ডেন্স তো চাবলে আমি এটো চালে গম পাই যাও প্রভিন্সিসবোৰ হসাকে ইন্ডিপেন্ডেন্ট টাইপৰ কৰি দিছিলে মানে যাতে ইন্ডিয়াখন আৰু ভাঙিব পাৰি communal electorates and weightage were further extended to depressed classes women and labor so কিমান পপুলেশন আছে হেতু অনুসৰি তেওঁলোকক ভোট দিয়া ভোটাধিকাৰ দিয়া মানে সেচ ৰিজাৰ্ভ কৰা হেতুৱে weightage হয় The Act also provided federal code, but the Privy Council in London was to dominate this code. Privy Council mane ki apo etia? Koksun, Privy Council mane ki? King's Court. King's Council. Yes, King's Court buli ko pa King's Court ba King or Council eke kotha King or Court aru. Very good. আচ্ছা এই যে আপোনালোকক মই এবাৰ কৈছিল মনত আছে নে যেতিয়া এখন ফেডাৰেশন হয় তেতিয়া ফেডাৰেল কোডটো বহুত বেছি জৰুৰী হৈ যায় কিয় জৰুৰী হয় কোনবাই মোক বুজাব পাৰিব নেকি ইউনিটস বিলাকৰ মাজত ক্লেশ আহিব পাৰে নহয় yes ইউনিটস বিলাক থাকিব নহয় এই সৰু ইউনিটস বিলাক লগ হৈ পিনে এখন ফেডাৰেশন ফৰ্ম হৈছে কেতিয়াবা দুইখনৰ মাজত কাজিয়া হ'ব পাৰে সেই কাজিয়াটো সলভ কৰিবলৈ ফেডাৰেল কোড এখন লাগিবই আৰু এনেকুৱা ফেডাৰেশনৰ সদায় এখন কনস্টিটিউশন থাকিব আৰু সেই কনস্টিটিউশনখন পাৰে মানে ৰিজিড হয় সো আপোনালোকক মই এইবোৰ পলিটিলে অকমান লৈ গৈ আছো আৰু পলিটি ক্লাছৰ ফালে কনস্টিটিউশনখন ৰিজিড হ'ব কাৰণ কি এওঁলোকে যেতিয়া এটা কনস্টিটিউশন পটককে চেঞ্জ কৰি দিব নোৱাৰে কিন্তু এনেকুৱা এটা সিনাৰিও যত মানে সেন্টাৰৰ পৰা ৰুল হৈছে কনস্টিটিউশন না থাকিলেও হৈ যায় যেনেকে আপোনালোকে দেখিছে ইউকে কোনো ধৰণৰ ৰিটেন কনস্টিটিউশন নাই কিন্তু এনেকুৱা এটা পজিশন মানে ইউএসএ বা ইন্ডিয়া এনেকুৱা এটা হলে মানে ইন্ডিয়া বৰ বেছি ফেডাৰেল নহয় কিন্তু এনেকুৱা বেলেগ ষ্টেজ থাকিলে সদায় লিখিত rules and regulations লাগিব ঠিক আছে যেনেকে আপোনালোকৰ কলেজ বিলাকৰ কিছুমান rules লিখা থাকে ন হেতুৱে কনস্টিটিউশনৰ এটো ক্লিয়াৰ হৈছে নে ফেডাৰেশনত কিয় কনস্টিটিউশন লাগে আৰু কিয় ফেডাৰেল কোড লাগে আৰু ফেডাৰেল কোডখনে কনস্টিটিউশনখনকো সেফগাৰ্ড দিব লাগিব নহয় কনস্টিটিউশন যদি কোনোবা উলংঘা কৰে তাৰ মানে এই যেটো ফ্ৰেমৱৰ্কত আছিলে এই ফ্ৰেমৱৰ্কটো ভাঙি যাবলৈ নিদিবটো ফেডাৰেশনৰ পৰা সেইকাৰণে ফেডাৰেল কোড লাগিব ফেডাৰেল কোডটোৰ জেগাত আপোনালোকে সুপ্ৰিম কোৰ্ট বুলিও ক'ব পাৰে ঠিক আছে বা আপোনালোকে জুডিশিয়াৰী বুলিও ক'ব পাৰে এইটো বস্তু ক্লিয়াৰ হ'ল নে ফেডাৰেশন জুডিশিয়াৰী কনস্টিটিউশন একিটা পুৰা লিংক আছে বুজি পালে নে Yes, sir. Okay. The Indian Council of the Secretary of State was abolished. A Secretary of State or কেজনমান advisors আছিল না 15 জন মান advisor আছিল হে কাউন্সিলটো গুছাই দিলে এটা Secretary of State অকলে থাকিলে The Indian Federation was as visualized in the act never came into being. এই যে ইন্ডিয়ান ফেডারেশন অল ইন্ডিয়া ফেডারেশন খন আসিলে এখন কেতিয়াও নাহিলে because of the opposition from different parties of India. The central government continued to be governed in accordance with the 1919 Act. এইটো আমাৰ কথা ওলাইছিলে নহয় যে 1919 Actৰ মানে প্ৰভিজনছৰ মতে চলি থাকিলে আৰু কেতিয়ালৈকে চলি থাকিলে 1947 লৈকে 47 নে 50 লৈকে 50 লৈকে চলি থাকিলে ন
যেতিয়ালৈকে কনস্টিটিউশন আহা নাই আৰু yes yes ঠিক আছে তো এই পইণ্টটো ক্লিয়াৰ হ'ল ন এইটো মনত ৰাখিব 1919 এক্ট খনে দিয়ে চলি থাকিলে সেন্ট্ৰাল লেজিসলেচাৰ টো 1919 এক্ট মতে চলি থাকিলে এক মিনিট মোক দিব হা কিবা এটা গণ্ডগোল হোৱা নিচিনা লাগিছে মই চাই পুরো ভয়েসটো হলে মিউটেড ভয়েস মিউটেড okay the act of 1935 was an endeavor to give India a written constitution act of 1935 to ki asile an endeavor to give India a written constitution কিন্তু এই কনস্টিটিউশন দিছে কোনে ব্ৰিটিছে দিছে আৰু ইন্ডিয়ানস বিলাক কি ডিমান্ড কৰিছে যে আমি নিজৰ কনস্টিটিউশন নিজে লিখিম আপোনালোকৰ দিয়া কনস্টিটিউশন আমি না মানো ঠিক আছে নে সো হেই যে ব্ৰিটিছে 1773 পৰা যে এনেকে অকন দি আছে লাষ্টত গৈ পিনে 1935 ত এখন বৃহৎ এক্ট বনাই দিছে আমাক আৰু এখনৰে বেছি ভাগ আমি ইন্ডিয়ান কনস্টিটিউশনলৈ ডিৰাইভ কৰি দিছো কাৰণ কি এই কনস্টিটিউশনখন আমাৰ ডিমান্ডস বিলাকৰ লগত মিলাই আছিল মিলাই আছিল আমি পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট বিচাৰিছিলো এনেকুৱাই দিছে মিনিষ্ট্ৰিয়েল ৰেসপন্সিবিলিটি বিচাৰিছে তেনেকুৱাই দিছে ফুল পাৱাৰ এখনত দিয়া নাই সেই কাৰণে আমাৰ মানুহবিলাকে ৰিজেক্ট কৰিছে even though Indians were not involved in its creation it was a step towards complete responsible government in India a responsible government to barepoti ahi ase na etu hoise key word etu apnale likhiboi lagibo so complete responsible government or phale eta step asile etu however the act provided a rigid constitution এখন rigid constitution বনাইছে with no possibility of internal growth আমাৰ কনস্টিটিউশন খন লিভিং কনস্টিটিউশন বুলি কোৱা হয় ঠিক আছে আৰু আমাৰ কনস্টিটিউশন খন ৰিজিড নেকি এতিয়াৰ কনস্টিটিউশন খন so both rigid and both yeah blend আছে both rigid and flexible yeah rigid কিছুমান আছে আৰু কিছুমান ফ্লেক্সিবল আছে কিছুমান বস্তু আমি কেতিয়াও গুছাব নোৱাৰো আৰু কিছুমান বস্তু আমি গুছাব পাৰো right of amendment was reserved for British Parliament আমাৰ ইয়াত এখন এমেন্ডো নহৈছিলে বনাও নাছিলে এমেন্ডো নহৈছিলে ব্ৰিটিছ পাৰ্লিমেন্টৰ পৰা বনি আহিছিলে ব্ৰিটিছ পাৰ্লিমেন্টতে এখন এমেন্ড হল হাতেন extension of the system of communal electorates বাৰেপতি বহাই আছে and representation of various interests যি কোনো তিনটা মানুহে মিলি সংগঠনটা যদি কৰি দিয়ে তেতিয়াই তেওঁলোকক মানে পাত্তা দি দিয়ে আৰু তেওঁলোকক ৰিজাৰ্ভেশন দি দিয়ে promoted separatist tendencies culminating in partition of India the 1935 act was condemned by nearly all sections and unanimously rejected by the Congress nearly all sections e ekhon reject korisile apnalok monot ase the Congress demanded instead ki bicharisile convening of a constituent assembly elected on the basis of adult franchise to frame a constitution for an independent India demand bu kiman beshi strong ho gol likhise agote vaguely worded swaraj eta bicharisile স্বরাজ মানে কি হুদিলে বেলেগে বেলেগ কব সবে বেলেগ বুলি কব
এতিয়া স্বৰাজ মানে কমপ্লিট ইন্ডিপেন্ডেন্স বুলি সবে একমত Various other developments took place after 1935. আপোনালোকে জানে August offer of 1940, TRIPS proposals of 1942, CR formula of 1944, trying to seek the cooperation of Muslim League, Webel Plan 1945. এইকেইটা আপোনালোকৰ মনত ৰৈ গৈছে August offer পৰা আৰম্ভ হৈছে 1940, 42, 44, 45 আর 1946 ত কি হল তেতিয়া হলে Second cabinet mission. cabinet mission তার পিছত 1947 Mountbatten plan very good এটো আপোনালোকৰ মনত ৰৈ গৈছে আৰু এইবিলাকে সুধিব আৰু আপোনালোকক বহুত সহজ লাগিব অগষ্ট অফাৰ কেতিয়া দিছিলে এনেকে সুধিব এনেকে কৈ দিব 1940 1942 1945 1932 এনে কৈ দিব এতিয়া ভালকে যি নাই পঢ়া তেওঁ এইটো এটা কেনে কৰো এতিয়া আগষ্ট অফাৰটো বা কেতিয়া দিছিলে ক'বাত দেখা নিচিনাটো লাগিছে TRIPS proposals কেতিয়া দিছে 1942 1932 1919 1909 এনেকে দি দিব তো আপোনালোকে পুৰা কম পাই TRIPS proposals কেতিয়া আহিছিলে war টাইমত আহিছিলে 1942 CR formula 1944 Webel plan 1945 Cabinet mission 1946 Mountbatten plan 1947 Indian Independence Act 1947 Clear হৈ গ'ল আমাৰ মেজৰ পাৰ্ট খতম হৈ গ'ল পেপাৰ বা আগতে খতম হৈ গ'ল কুইটিং মানে হেৰি ইন্ডিপেন্ডেন্স পোৱা লগে লগে এতিয়া আপোনালোকৰ এইটো চেপ্টাৰ হয় আপোনালোকে যে সিভিল সাৰ্ভেন্ট হয় সিভিল সাৰ্ভিসটো কেনেকৈ ইভলিউশন হৈছে ইণ্ডিয়াত এইটো আমি আজি পঢ়িম আপোনালোকৰ হিষ্ট্ৰীটো কৰ্ণৱালিছৰ কি ৰোল আছিলে কৰ্ণৱালিছ মানুহজন সিভিল সাৰ্ভিসৰ লগত পুৰা ৰিলেটেড তেওঁ সিভিল সাৰ্ভিসৰ ফাদাৰ ইণ্ডিয়াত Cornwallis was the first to bring into existence and organize the civil service. Civil service agoto asile etu company service type or asile or company service, company servants. Kintu etia teo bhalke organize korise mane. Aru ki korise? He tried to check corruption. Ei corruption to azir issue nohoy. Ei corruption to কালিৰ ইস্যু নহয় এই কৰাপশন টু কটিলিয়াৰ টাইমৰ পৰা আছে কটিলিয়া কেতিয়া আছিল কোনবা কব পাৰিব নি মোক আনুমানিক কলো হ'ব 6 নন্দ ডাইনেষ্টি পিছত মৌৰ্য ডাইনেষ্টি আনিবলে ইয়া Maurya dynasty to empire বনাইছিলে কটিল্যে কটিল্যৰ শিষ্য কোন আছিল চন্দ্ৰগুপ্ত মৌৰ্য কোন হয় চন্দ্ৰগুপ্ত মৌৰ্য আচ্ছা আপোনালোক যদি বিহু ফাংচনত যায় এনেকে ক'ব নি মৌৰ্য ডাইনেষ্টি ফাউন্ডাৰ এনেকে ক'ব নেকি তেওঁ আৰু ধুনিয়াকে তেওঁৰ বিষয়ে ক'ব নহয় ফাৰ্স্ট এম্পায়াৰ ইন ইণ্ডিয়া চন্দ্ৰগুপ্ত মৌৰ্য কিমান এজন ডাঙৰ ফিগাৰ হয় তেওঁ ফাৰ্স্ট এম্পায়াৰ ইয়াৰ আগত কেতিয়াও ইণ্ডিয়াত এখনো এম্পায়াৰ হোৱা নাই এম্পায়াৰ মানে কি সৰু সৰু কিংডম আছিল আগতে এই কিংডম বিলাক সকলোকে কটিলিয়াৰ আইডিয়া দি পিনে আইডিয়াটো কটিলিয়াৰ আছিল সাম দাম দণ্ড ভেদ কৰি এই গুটেখন গুছাই এখন মৌৰ্য সাম্ৰাজ্য কৰিছিল গুটে ইণ্ডিয়া জুৰা আফগানিস্তান পৰ্যন্ত পাইছিলেগে এফালে পাৰ্চিয়াহে আছিলেগে আৰু এফালে ৰাছিয়া আছিলেগে ইমান ডাঙৰ এখন সাম্ৰাজ্য কৰিছিল তো তেওঁক আপোনালোকে ফাৰ্স্ট এম্পায়াৰ অফ ইণ্ডিয়া চন্দ্ৰগুপ্ত মৌৰ্য আৰু তেওঁৰ গুৰু আছিলে কটিল্য আৰু এজন আছিলে আলেকজাণ্ডাৰ
তেওঁখন সাম্ৰাজ্য কৰিছিলে তেওঁ গুৰু কোন আছিল প্লেটনে লেভেল লাইক Aristotle so learning যেতিয়া থাকে তেতিয়া মানুহে এম্পায়াৰ ফৰ্ম কৰিব পাৰে এম্পায়াৰ এই লাৰ্নিং টো পাইছিলে আলেকজাণ্ডাৰে ঠিক আছে তো তেতিয়াৰ পৰাই কৰাপশন টো বহুত ডাঙৰ কথা আছিল আপোনালোকে ডেটটো নকলে কিন্তু দেই ডেট হৈছে কিমান 300 BC এনেকুৱা সময় মানে yes কওকচোন ইয়া কিবা এটা কৈছিলে মাতটো নুশুনা হৈ গল নেকি নিশ্চয় স্যার ওকে মই কিবা এটা কৈছিলে ঠিক হ'ল তো কৰাপশন টো আমাৰ কি আছিল এটো EIC টো কৰাপশন আছে এই কৰাপশন টো গুছাই পিনে এটা ভাল সুস্থ সবল সিভিল সার্ভিস এটা বনাবলৈ বিচাৰিছিলে কৰ্ণৱালিছে কেনেকৈ কৰিব তেওঁ raising the civil servant salary যেতিয়াই শাসকে ভাবিব যে আমি কৰাপশন টো অ্যাটাক কৰিম কৰাপশন টো নোহোৱা কৰিম তেতিয়া সিভিল সার্ভিসৰ স্যালাৰি বঢ়াব যেতিয়া ভাবিব যে কৰাপশন টো আমি হৈ থাকিব দিও তেতিয়া সিভিল সার্ভিসৰ স্যালাৰি কম হ'ব strict enforcement of rules against private trade a private trade to corruption of main নহয় জানো so strict rules asile against private trade debarring civil servants from taking presents bribes etc আপোনালোকে civil servant হলে আপোনালোকক gift দিব মানুহে এটো লব না লাগিব civil servants from taking presents bribes etc enforcing promotion through seniority through promotion এনেকুৱা ব্লাক কথা কৰ্ণৱালিছে কৈছিলে Wellesley কি রোল আছিল Wellesley's role in 1800 কৰ্ণৱালিছ আছিল 1791 ৰ সময়ত আছিল তাৰ পিছত Wellesley আহিলে Wellesley set up the Fort William College for training of new recruits Wellesley কি কৰিলে Fort William College কোন কোট আছে তেতিয়াহলে ককচোন আপোনালোকে কলকাতা ক্যালকাটা very good Fort William College খনত কি কৰিলে renew recruits বিলাক ট্ৰেইনিং কৰিব in 1806 Wellesley's college was disapproved এই কলেজখন বন্ধ কৰি দিলে কিয় কৰিলে কাৰণ কি the court of directors and instead East India College was set up at Haileybury in England India কোনো ধৰণৰ ট্ৰেইনিং নহব সব ট্ৰেইনিং ইংল্যান্ডতে হ'ব সেই কাৰণে court of directors এ এখন মানা কৰি দিলে আৰু Haileybury in England to impart 2 years training to the recruits 2 years training so Haileybury to মনত ৰব লাগিব এটো সুধিব প্ৰশ্ন যে কোড ট্ৰেইনিং হৈছিল সিভিল সার্ভেন্টস সকলৰ Haileybury in England আৰু ইন্ডিয়াত কোড হৈছিল Fort William College Charter Act of 1853 ইয়াত যদি Saint Fort George বুলি কৈ দিয়ে আপোনালোকে গম পাব মাদ্ৰাছটো ক্যাপিটেল নাছিল ন সো Fort William এ হ'ব এনেকে আপোনালোকে আন্দাজটো ঠিক হ'ব লাগিব এক্সামত এই আন্দাজটোহে কামত আহিব ঠিক আছে তো এক্স্যাক্টলি ডেটটো পাহৰি গলো আন্দাজটো লগাব লাগিব যে কৰ্ণৱালিছ Wellesley হট আছিল সো কৰ্ণৱালিছ কেতিয়া আছিল 1790s ত আছিল তো Wellesley আছিল তাৰ পিছত 1800s ত 1857 ৰ বহু আগত 1800 ত কি হৈছিল মাইসোৰৰ লগত যুদ্ধ হৈছিল নেকি বাৰু টিপু সুলতান কেতিয়া ঢুকাইছিল কোনবা ক'ব পাৰিব 1799 very good 1799 তো Wellesley আছিল টিপুৰ সময়ত আপোনালোকে এটা মনত লাব এইটো Wellesley Charter Act of 1853 আপোনালোকে জানে the reasons for exclusion of Indians were Charter of 1853 Indians বিলাকক দিছে তাৰ আগলৈকে কিয় দিয়া নাছিলে belief
that only the English could establish administrative services serving British interest. Indians who ahile British interest to serve nokoribo nohoy enake bhabisile. ঠিক আছে না পিছত গম পালে যে ব্ৰিটিছৰ সাৰ্ভিসত জয়েন কৰিলে ইন্ডিয়ানছ ৱে ব্ৰিটিছৰ ইন্টাৰেষ্টে সাৰ্ভ কৰি থাকিব আৰু তেনেকে 1947 লৈকে ইন্ডিয়ানছ বোৰ ব্ৰিটিছৰ ইয়াত সোমালে আৰু তথাপিও ব্ৰিটিছৰ ইন্টাৰেষ্টে সাৰ্ভ কৰি থাকিলে আইএনসি এ ভাবিছিলে যে আমাৰ ইন্ডিয়ানছ বোৰ যদি ব্ৰিটিছৰ সাৰ্ভিসত সোমায় তেওঁলোকে ইন্ডিয়াৰ প্ৰতি লয়াল হৈ থাকিব এনেকে ভাবিছিলে কিন্তু নহল হেতু কথা belief that Indians were incapable, untrustworthy, and insensitive to the British interest hetu bhabisile 1853 agorloike. The fact that there was high competition among the Europeans themselves for lucrative posts, so why offer them to Indians? Europeans majote competition iman beshi hoi asile to ami Indians bilako ki offer koru. Etia Indian Civil Service Act 1861 Indian Civil Service Act 1861 ot ki hol the maximum possible age was gradually reduced from 23 in 1859 to 22 in 1860 to 21 in 1866 and to 19 in 1878 So enake komai ahile 23 par 22 koile 22 par 21 21 episode 19 tar pisot Indians bu allow korile নহয় Indians bu allow korile tar pisot Satyanath Tagore ami janu tekhetok became the first Indian to qualify for ICS first Indian apnalokor grandfather hobo civil servant Statutory civil service. Statutory civil service. Statutory মানে কি হয়? Coming into existence via a law. Yeah, law এখনৰ পৰা যদি আহে এটো statutory হ'ব। আপোনালে মোক ক'ব লাগিব হা এটা কথা ক্লিয়াৰ কৰি পিনে 1853 allow কৰিছিলে Indians নে 1861 ন পিছত allow কৰিছিলে Indians into the civil services 53 open competition কৰি দিছিলে 53 open competition কৰিছিলে কিন্তু 61 ত Indians সকলক allow কৰিছিলে এনেকে মই এতিয়ালৈকে আন্ডাৰষ্টেণ্ডিং টো আছে আপোনালোকে এটো চাই পিনে ক'বচোন open competition for civil services ইয়াতে আহি গল নেকি 1853 তে আহি গল নেকি Okay, মোক এটো ক্লিয়াৰ কৰি ক'ব দে 1853 ত ইন্ডিয়ান সকলক এলাউ কৰিছিলে নে 1861 ত এলাউ কৰিছিলে তো আমাৰ হোমৱৰ্ক হিচাপে কৰিব এটা কোনবা শিওৰ আছে নেকি 1853 বুলি Yes sir 53 হয় 1853 হয় না Okay Thank you so much In 1878-79 কি কইলে লিটন বুলা এটা ভাইসরয় আছিল লিটনে বৰ ভাল কাম কৰা নাই কিন্তু introduced the statutory civil service consisting of 1/6 of covenanted posts to be filled by Indians কিন্তু এটো লিটনে ভাল কাম নে কৰিছেছুন 1/6 of covenanted মানে কি হয় posts to be filled by Indians of high families Covenanted to বুজি পাব লাগিব নহয় covenanted to কোনবা বুজি পায় নি covenanted মানে কি superior upper civil services. upper civil service হেতু হ'ব পাৰে এটা মিনিং আৰু এটা মিনিং হ'ব কন্ট্ৰাক্টৰ থ্ৰু দি আহা covenanted or non covenanted so কি আছিল এটা working contract আছিল হে কন্ট্ৰাক্টৰ মতে তেওঁলোকে পাইছিলে নিজৰ পে নিজৰ জব টু তেওঁলোকে কন্ট্ৰাকচুয়াল টাইপৰ আছিল যেনে কোম্পানীত কন্ট্ৰাক্ট সাইন হয় না জবৰ যেতিয়া স্ট্যাটুটৰি হৈ যায় তেতিয়া এখন ল থাকিব লৰ পৰা আহিব যেনেকৈ আপোনালোকৰ যেটো পোষ্ট হয় ACS বা IS যদি আপোনালোকে হয় হেতু কি হয় স্ট্যাটুটৰি হয় কনস্টিটিউশনাল হয় constitutional
কনস্টিটিউশনাল কিমান বেছি ষ্ট্ৰং কনস্টিটিউশনাল পদ আপোনাৰ এইকেইটা কনস্টিটিউশনত লিখা আছে যে UPSC থাকিব আৰু APSC এনেকে থাকিব আৰু তাৰ পৰা ACS IS এনেকে IPS এনেকে গোটেই সাৰ্ভিস কিটা চুজ কৰিব সো এতিয়া স্ট্যাটুটৰি প্ৰথমবাৰ বনিছে এই লিটনৰ সময়ত introduced the statutory civil service consisting of 1/6 of covenanted posts to be filled by Indians of high families. High family mane bhal ghorer through nominations by local governments subject to approval by Secretary of State. Nomination hobo kintu obviously Secretary of State ke viceroy sign nakorake civil service homabo nwaribo. Kintu kotha to hol ki competition nohoy nomination hobo high families opera but the system failed and was abolished. So eto Lyttoner system asile Lytton vernacular press act anisile na Lytton so Lytton bahut reactionary asile teo teo mane bahut nisthur type manho asile eto fail hol so eto ami janibo lage Congress demand aru Aitchison committee Congress demand 1885 Congress ahi gol tapa demand korile ambho korile the lowering age of civil or age for recruitment mane age to bahai dibo lage age to iman kom kore rakhibo na lage holding the examination simultaneously in India and Britain agote ebuso Britain hoisile so ama Indian manhubur dibo nware dimag thakileo dibo nware aru British ki korisile janene jate Indians bu humabo nware Greek aru Latin sahitya disile syllabusot asile Greek aru Latin tot sotteo Anandaram Borua haboksun amar etia Anandaram Borua 23 বছৰ বয়স আগতে Greek Latin ebu hiki meli 5th position পাই গৈছে এনেকুৱা ধৰণৰ বিদগ্ধ পণ্ডিত হ'ব লাগিব তেওঁ The Aitchison Committee on Public Services 1866 was set up by Dufferin reactionary asile 1866 was set up by Dufferin recommended key dropping of the terms covenanted aru uncovenanted naam kita drop kobo koise classification of civil service into Imperial Indian Civil Service to exam in England Provincial Civil Service exam in India Subordinate Civil Service exam in India so exam in England core kuntu hol AICS to Indian Civil Service to kot hobo exam England Provincial Civil Service to hetu hobo exam India ঠিক আছে এটা তো provincial নাই এটা APSC আছে raising of the age limit to 23 age limit ভাবকচোন কিমান কম age দিছে Montfort reform 1919 holding of simultaneous examination in India and England Montfort reforms ot ki koile India to hobo eto pura fix korile recommended that 1/3 of recruitments be made in India itself to be raised annually by 1.5% so it's a demands bu ahi asile je amak civil service ot lorasali bilak ama Indian lorasali bilak jogdan dibole diok eneke kote koise je thik ase ami dim etu 1/3 recruitments hobo made in India itself aru aste ami 1.5% ke bahai goi thakim protek bosor eneke kole Lee Commission 1919 or pisot Lee Commission ahile 1924 ot a public service commission be immediately established as per 1919 act etu kotha kole
কি কলে দেখিলে নে পাব্লিক সার্ভিস কমিশন এই যে APSC UPSC কোৰ পৰা আহিলে লি কমিশনৰ পৰা আহিলে so লি কমিশনে কলে যে a public service commission to be immediately set established as per 1919 act so এটা important commission হৈ গল তেতিয়া হলে আপোনাক সুধিব যে লি কমিশন কেতিয়া আহিছে হেনেকে সুধিব পাৰে নহলে মনফোর্ড তাৰপিছত লি কমিশন তাৰপিছত আৰু বেলেগ আইচিসন কমিশন এনেকে এৰেঞ্জ কৰিব দিব আহিব পাৰে হান্টাৰ কমিশন এনেকে আহি গল এটো মনত থাকিবনে সকলোৰে তেতিয়া হলে লি কমিশন ব্ৰুচ লি পাব্লিক সার্ভিস কমিশন গভর্নমেন্ট অফ ইন্ডিয়া অ্যাক্ট 1935 কি কলে তাত recommended the establishment of a federal public service commission a UPSC Federal Public Service Commission or Provincial Public Service Commission APSC under their spheres etu 1935 act ot kole ekinle hokolore clear hol ne apnalogor history to civil services history sobo clear hoy gol Cornwallis মনত থাকিব ওয়েলেসলি মনত থাকিব লি কমিশন yes নে no কাবাৰ কিবা ডাউট আছে স্যার ইয়া স্যার এই সাবঅর্ডিনেট এবার কই দিবছুন সাবঅর্ডিনেট সিভিল সার্ভিসেস না হয় স্যার এতিয়া এই যে আমাৰ আগতে ন এনেকুৱা আছিল যেনেকে আপোনাৰ ACS ক্লাস 1 আৰু ACS ক্লাস 2 এনেকে আছিল তো একেটা এক্সামে হয় APSC কন্ডাক্ট কৰে তো এটা আপোনাৰ বহুত দেৰিকে প্ৰমোশন হয় সে আপোনাৰ 20 ইয়াৰ্স এটা আপোনাৰ 10 ইয়াৰ্সতে প্ৰমোশন হৈ পিনে ADC পাই যায় তো হে তেনেকুৱা সাবঅৰ্ডিনেট সিভিল সার্ভিসেস ব্লক তেনেকুৱা হ'ব আৰু মই ঠিক নাজানো বাট আপোনাৰ এই এটো পৰা আপোনালোকক এটা আন্দাজ এটা দিব পাৰিম আৰু থ্যাংক ইউ স্যার ঠিক আছে আৰু কিবা প্ৰশ্ন আছে নেকি আজিকালি এনেকুৱা অকল ACS আছে না আজিকালি ACS 1 ACS 2 এনেকে দুটা ক্লাছত নাই Evolution of police system sound আমাৰ যে police system to IPS APS কোপৰা আহিলে 1971 আকৌ কৰ্ণৱালিছ so কৰ্ণৱালিছে গুটেখন কৰি আছে মানে ঠিক ঠাক অৰ্গানাইজ কৰি আছে অৰ্গানাইজড a regular police force এইটো মন কৰিব লাগিব regular police force इसका मतलब समझे दया তাৰ মানে আগতে ইৰেগুলাৰ আছিল আগতে মানে ৰেগুলাৰ পুলিশ ফোর্স নাছিল আগতে যদি ৰেগুলাৰ পুলিশ ফোর্স নাছিল তেতিয়া পুলিশ ব্যৱস্থাটো কেনেকৈ চাইছিল মোক কোনবাই ক'ব পাৰিব who did the policing জমিনদাৰ exactly জমিনদাৰস বিলাকে পুলিচিং কৰিছিল এতিয়া জমিনদাৰস বিলাকৰ ভৰসে মত बैठो क्या पता जमींदार कॉर्नवालिस के भरोसे बैठा है इनका हो गल जे কাৰণে ৰেগুলাৰ পুলিশ ফোর্স এটা বনালে কৰ্ণৱালিছে to maintain law and order by going back to and modernizing the old Indian system to the goal যত থানেদার আছিল থানাস সার্কেলস এবো মুঘল টাইমছত আছিল থানা বিলা নামটোৱে পূৰ্ণ লাগা নাই জানো থানা circle under a daroga an Indian and a superintendent of police SP sahab kunba yape SP ulabon ha at the head of a district ekhon district ot kun thakibo superintendent of police SP aru thanas bilak thakibo thana circles ot kun thakibo daroga thik ase inspector daroga anukar he relieved the zamindars of their police duties etia zamindar bilage police duty koibo na lage ana eneke thakibo ekhon thana etu enka circles aru
এখন থানা এইটো গোটেইখিনি থানা মিলাই পিনে এজন এছপি থাকিব ন তো আপোনালোকে ব্যৱস্থাটো ক'ৰ পৰা আহিলে সুধিলে এতিয়া আপোনালোকে ক'ব পাৰিব মানে বেন্টিং এই বেন্টিঙে thugs of Hindustan মনত আছে নে এই ঠগিটো এবলিশ কৰিলে বেন্টিংকে তো বেন্টিঙৰ অৱদান আছে বেন্টিং 1928 1935 abolition of sati এওঁৰ টাইমতে হৈছিলে ন ৰাজা ৰামমোহন ৰায়ক চিনি পাইছিলে বেন্টিং ক abolish the office of the SP অকল sati নহয় SP অফিসটো abolish কৰি দিছিলে বেন্টিং abolishing উস্তাদ আছিলে collector now head of the police force head কাক বনাই দিলে collector বেন্টিঙে collectorক ভাল পাইছিল নে বেয়া পাইছিল নাজানো কিন্তু বেন্টিঙে collectorক police forceৰ দায়িত্ব দি দিছিলে জুডিচিয়াৰী দায়িত্ব দি দিছিলে মানে কাম কৰি মৰ নে তোক বহুত ভাল পাওঁ সব পাৱাৰ দি দিছো in whatever way আপুনি মনত ৰাখক আৰু abolish কৰিলে SP অফিসটো SP অফিসৰ পাৱাৰ গোটেই দি দিলে ডিসি now head of police force and commissioner in each division as SP এই যে collector ওপৰত এজন থাকে commissioner কাৰণ collector এর নাম deputy commissioner ন তো commissioner হলে দুখন তিনখন ডিস্ট্ৰিক্টৰ এটা commissioner থাকে আৰু এখন শিৱসাগৰ এখন ডিব্ৰুগড় এনেকে তিনচুকীয়া মিলি পিনে এজন commissioner থাকিব একাৰণে হেজনৰ নাম deputy commissioner so বেন্টিঙে abolish কৰিলে SP অফিস SP পদটো abolish কৰিলে হেতু গৈ পিনে কমিশনাৰক দি দিলে পোষ্ট টু SP পোষ্ট পাৱাৰছ কিনি আৰু কালেক্টৰ পুলিশ ফোর্স টু হেড কৰিব the recommendations of the police commission their recommendations led to the Indian Police Act 1861 the 1861 তো বহুত কথা হৈ আছে মানে বহুত ৰিফৰ্মছ হৈ আছে 1861 ত আপোনালোকে দেখিব যেনেকুৱা কমিশন বুক বহে সেই কমিশন বিলাকৰ পিছতে এক বুৰ আহে মানে এটোৱে গভৰ্নমেন্টৰ ওয়ে গভৰ্নমেন্টে কি কৰিব প্ৰথমতে ষ্টাডি কৰিব এটা কমিশন দি পিনে সেই কমিশনে কি কৰিব ষ্টাডি কৰিব পিনে ৰিপৰ্ট এখন দিব সেই ৰিপৰ্টৰ ভিত্তিতে এক্ট এখন আনিব এক্ট এখন এনে লৈ নাহে ঠিক আছে না এখন লৈ আহা আগতে ভালকে ষ্টাডি কৰিব সো পুলিশ কমিশনে ষ্টাডি কৰিলে যে ইন্ডিয়ান পুলিশ ব্যৱস্থাটো কি সংশোধনৰ প্ৰয়োজন কি ৰিফৰ্মছৰ প্ৰয়োজন এবোৰ ষ্টাডি কৰাৰ পিছত ৰেকমেন্ডেশন দিলে আৰু তাৰ পিছত ইন্ডিয়ান পুলিশ এক্ট 1861 এখন আনিলে মনত ৰাখিব ইন্ডিয়ান পুলিশ এক্ট 1861 a system of civil constabulary মানে কি যে আমাৰ সিভিলিয়ান সকলে কনস্টেবলছ হ'ব সিভিলিয়ান বিলাকৰ পৰা কনস্টেবল লোৱা হ'ব মানে এই যে আজিকালি সিস্টেমটো দেখিছেনে ইন্সপেক্টৰ জেনাৰেল IG পুলিশ as the head of province এখন ষ্টেটৰ ষ্টেট অফ আসামৰ পুলিচৰ চিফৰ নাম কি টাইটেলটো কি হয় তেওঁৰ কি বুলি কয় হেড অফ দা পুলিচ অফ আসাম এতিয়া বৰ্তমান DGP ডিৰেক্টৰ জেনাৰেল পুলিচ কিন্তু আগতে ইন্সপেক্টৰ জেনাৰেল বুলি কৈছিলে এতিয়াহে DGP ওলালে তো ইন্সপেক্টৰ জেনাৰেল ওলাইছে আৰু ডেপুটি ইন্সপেক্টৰ জেনাৰেল DIG as the head of a range and SP as the head of a district এই বস্তুটো কোৰ পৰা আহিলে এনেকুৱা ষ্টাইলটো 1861 ৰ পৰা আহিলে আপোনালোকে যেতিয়া কোনবাই APS IPS পালে মানে সো এইবোৰ কথা আপোনালোকে জানিবই লাগিব ইন্সপেক্টৰ জেনাৰেল 1902 কি হ'ল the police commission recommended আকৌ পুলিশ কমিশন বহিলে ন পুলিশ কমিশন বহি পিনে আকৌ ৰিফৰ্ম কৰিব সাজেশন দিলে সময় বহাই থাকে কমিশন the establishment of CID criminal investigation department in the provinces হেকানে CID ভয় কৰে মানে CID এখানে CID নামৰ সিৰিয়ালও আছে আজিকালি Central Intelligence Bureau at the center CBI to center হয় আৰু CID to state or হয় provinces or হয় তেতিয়া province বুলি কৈছিলে তেতিয়া state বুলি কোৱা নাছিলে CID কেতিয়াবা আহিলে 1902 পাইছে ठीक है इसका मतलब समझे ले आप
মানে 1902 আগত নাছিলে CID মানে মিলিটাৰী আন্ডাৰ ব্ৰিটিছ এটা পুলিচ আমি পঢ়িলো সিভিল সাৰ্ভেন্টছ পঢ়িলো এইবিলাকে পাৱাৰটো কনসলিডেট কৰিবলৈ কৰাই ৰাখিছিলে ন ব্ৰিটিছক ষ্টীল ফ্ৰেম অফ ইণ্ডিয়া বুলি কাক কোৱা হৈছিলে ষ্টীল ফ্ৰেম অফ ইণ্ডিয়া Civil servants. সিভিল সাৰ্ভেন্টছ সকলক কৈছিলে Civil servant. এই সিভিল সাৰ্ভেন্টছৰ bureaucracy. হা Bureaucracy. bureaucracy yeah bureaucracy কৈছিলে steel frame of the Raj military under the British samale gudia the military was the backbone of the company's rule in India military nuhwa ke company raj ko parile the niki prior to the revolt of 1857 there were two separate sets of military forces দুটা military forces asile Queen's Army আৰু company's troops to আছে আগৰ পৰা 1600 আহা কেৰিমান পিছতে ট্ৰুপবোৰ বনি গৈছে ন Queen's Army 1773 পৰা আহিব কাৰণ কি 1773 পৰা increasingly Queen of ale গৈ আছে ন পাৱাৰটো so I don't think 1773 আগত Queen's Army হয়তো থাকিব পাৰে so এনেকে এটা আৰ্মি ডিপ্লয় কৰি থৈছিলে in company's territories reverse case of মানে subsidiary alliance বুলিও ক'ব পাৰে Queen's Army আহি গৈছে to take PIC's territories Queen's Army company's troops সবৰ মনত ৰল নে বস্তুটো before prior to 1857 এইটো কথা চাওক no Indians were allowed in the officer rank কলে কাকো যাবই নিদিছিলে and the highest rank an Indian could reach till 1914 কিমান দিনলৈকে 1914 লৈকে was that of a subedar কো ওপৰলে যাবই নোৱাৰিছিলে অফিচাৰ ৰেংকত তো নহয় সুবেদাৰ তো 1914 লে কিমান দবাই পেন ৰাখিছিলে ভাবক ইন্ডিয়ানস বিলাকক ওপৰলে যাবই দিয়া নাছিলে communal caste tribal and regional consciousness was encouraged to check the growth of nationalist feelings jate nationalist feelings grow nokore ei karan tar karone ki korisile communal caste tribal regional consciousness to bojai rakhisile teneke gurkha regiment rakhisile tapa bele rajput regiment tapa sikh regiment enege to এই রেজিমেন্টটো বেলেগকে ৰাখিছিলে এই ৰেজিমেন্ট বেলেগ ৰাখিছিলে যাতে অৰ্ডাৰ দিলে এটো যদি ৰিবেলিয়াস হৈ যায় ই ইয়াক এটাক কৰিবলৈ এটো ফিল নকৰে যে আমি ইন্ডিয়ান হৈ পিনে ইন্ডিয়ানস বিলাকক এটাক কৰি আছো এটো যাতে ফিলিং কেতিয়াও নাহে এতিয়া কি কৰিছে এতিয়া আপোনালোকে যে পঢ়াওনা কৰিছে না আপোনালোকে ভাবিব যে পাকিস্তানৰ মানুহবিলাকেনো কি কৰিলে তেওঁ যে আমি বম দি উৰাই দিয়া কথা ভাবিছো তেওঁলোকোটো ইনসান হয় তেওঁলোকোটো হিউম্যান হয় কিন্তু আৰ্মি বিলাকক যদি এনেকুৱা কথা কৈ দিয়ে ইনসান হয় বুলি আৰু আৰ্মিটো কয় যে আপুনি গুলিয়া তেতিয়া এইটো হ'ব হিউম্যান হয় তো হেকাৰণে আৰ্মি বিলাকক এইবিলাকৰ পৰা পুৰা দূৰ কৰি ৰাখে আৰু এই পুৰণা মেডিভেল থিংকিং কল নেশনালিজম তো তেওঁলোকক কৈ থাকিব ভাৰত মাতা কি জয় এনেকৈ কৈ থাকিব আৰু ইউ হেভ টু কিল দ্য পাকিস্তানিজ কথা কৈ থাকিব তো ইন ব্ৰিটিছ বিলাক কি কৰিব ব্ৰিটিছ বিলাক কমিউনাল কাষ্ট কৰিব ট্ৰাইবেল কৰিব যাতে ইণ্ডিয়ান নেশনালিজম নাহে আৰু এখন নেশনে কি কৰিব এখন নেশনে নেশনালিজম গাই থাকিব যাতে হস্টিলিটিটো বৰকৰাৰ থাকে যাতে দোষ বনি না যায় কেতিয়াও ঠিক আছে conscious efforts were made to isolate the soldiers from life and thoughts of the rest of the population গুলিয়াব কেনেকে যদি তেওঁলোকৰ লগত থটস বো মিলি যায় through measures such as preventing newspapers journals and nationalist publications from reaching them so you must see army to state or organization hoy a state is a force ঠিক আছে
state is a force or army to state or force or part to hoy so ekane e newspaper ebla pohibal dile ki hobo nationalistic hoy gele ki hobo army to on the whole the British army remained a costly military machine a standing army rakhibole bor digdar military rakhibole kiman kharcha ase to বহুত কষ্টলি আছিলে আৰু এটা sum of budget army নামত গৈ থাকে অনবৰতে আৰু এই standing army to এটা important keyword হয় standing army কোনে কৰিব পাৰিছিলে মৰিয়াজ সকলে কৰিব পাৰিছিলে আৰু যি standing army কৰিব পাৰে তেওঁলোকে empire কৰিব পাৰে আচ্ছা standing army বুলি কল তা মানে running army আছিল তা মানে running army বুলি কোৱা নাছিলে কিন্তু running army কেনেকুৱা যেনেকে গাঁৱৰ ৰাইজ আছে আৰু army নহয় কেতিয়াবা বলে কোনবা অ্যাটাক কৰি দিলে তেতিয়া সকলোৱে জাতি জুং লৈ পিনে army হৈ গল বন্ধুসন্ধক লৈ মিলি আহি গল এই তেনেকে প্ৰথম সিভিলাইজেশনত আছিলে army সকল কিন্তু পিছলে স্পেশালাইজড মানে এটা সার্ভিস আর্মি হিসাবে আৰু তেওঁলোকে একদম পুৰা গুটে লাইফ লং আর্মি হিসাবে এই বস্তুটো বহুত স্পেশালাইজ আৰু তেওঁলোক অনবৰতে পয় থাকিব লাগিব বেলে এক্টিভিটি একো নকৰে অকল ওয়ারফেয়ার এক্সারসাইজেস কৰি থাকিব এটো হৈছে স্ট্যান্ডিং আর্মি হেকানে বহুত কষ্টলি হৈ যায় আমাৰ মাজত হেট যেতিয়া লাই থাকিব আমাৰ লগত যেতিয়া ফিয়াৰ থাকিব তেতিয়া লৈকে আমি আর্মি কাৰণে এক্সট্ৰা খৰচ হৈ গৈ থাকিব আৰু এডুকেশনত আমি 6% of GDP কেতিয়াবা খৰচ কৰিব লাগে আমি খৰচ কৰা নাই এতিয়া 2020 ত গপনে সকুটো খুলিছে আৰু 6% GDP ত আমি খৰচ কৰিব লাগে নহয় এডুকেশনত there I durustai development of judiciary in British India এতিয়া judiciary in British India to sama military hoy gol amar hoy gol civil services এতিয়া আমি judiciary এই যে বৰ্তমান যে অর্ডার কৰে যে হাই কোর্ট আছে যে ডিস্ট্রিক্ট কোর্ট আছে যে আৰু সুপ্রিম কোর্ট আছে যে আমাৰ ইয়াৰ হিস্ট্রি তো আমি চাম আজি বহুত ইম্পর্টেন্ট আমি কথা ডিসকাস কৰিছো the beginning of a common law system based on recorded judicial precedents can be traced to the establishment of mayors courts in Madras, Bombay and Calcutta in 1726 বহুত আগত এই মেয়ৰস কোর্ট বু যেতিয়া এস্টাবলিশ হৈছিলে তেতিয়া এক কমন ল সিস্টেম based on recorded judicial precedents এই judicial precedents বু ৰেকৰ্ড কৰিলে আৰু কোনমাজন যে সুৰজন ধৰা পৰিলে তো তেওঁ কি চুৰ কৰিছিলে মেবি তেওঁ সাইকেল চুৰ কৰিছিলে তো সাইকেল চুৰ কৰোতে তেওঁ কি হাসি দিছিলে তেওঁ হাসি দিছিলে 3 মাহ জেল খাটাইছিলে তো হেতুটো জাজমেন্টত লিখি থলে ন নেক্সট আৰু বহুত 5 বছৰ পিছত কোনবাজনে সাইকেল চুৰ কৰিলে তেতিয়া এই কেছটো চলুতে अराउंड 3 মাহ 4 মাহ লাগিছিল এতিয়া একো প্ৰবলেম নাই এতিয়া জাস্ট কলে হৈ গল আমুকটো যে ল আমুকটো যে জাজমেন্ট আছিল এই জাজমেন্টত সেম কাউন্ট কোর্টে 3 মাহ জেলত দিছিলে আপোনালোকে দি দিও সো এনেকে হৈ গল তো নেক্সট যিমানে এনেকুৱা সিমিলার কেস আহে 3 মাহ জেল দি দিলে সো এই রিটেন যে ফরম্যাটটো হল ন এই ফরম্যাটটো ব্রিটিশে আমাক দিয়া ঠিক আছে এই ফরম্যাটটো আমাক ব্রিটিশে দিয়া আৰু এটা কথা আৰু এটা আমাৰ কিছুমান IPC নেকে থাকে ইন্ডিয়ান পিনাল কোড তাত শাস্তি লিখাই থাকে আৰু তাৰ পিছতো এই জাজমেন্ট বিলাক যে পাস হয় এই জাজমেন্ট বিলাকো আমি এখন ল হিচাপে নবেলে কিবা এটা সিমিলার কাম এটাত শাস্তি দিবলে এই এনেকুৱা রিটেন ফর্ম এনেকুৱা বুৰ আহিলে এই মেয়ৰস কোর্ট যেতিয়া আৰম্ভ হল এই আমাৰ বম্বে মাদ্ৰাজ বম্বে কলকাতা 1726 তাৰ পৰা আহিলে হিষ্ট্রি ইয়াৰ আগত কি আছিল এটো কোনবা কব পাৰিব নেকি ইয়াৰ আগত আছিল
মুঘল সিস্টেম মুঘল সিস্টেমত কেনেকে মানুহে জাস্টিস পাইছিলে জাস্টিস টু এটা বস্তু যেটো ষ্টেটৰ পৰা আমি পাওঁ ষ্টেটে আমাক পিজ্জা ডেলিভাৰ নকৰে ষ্টেটে আমাক জাস্টিস ডেলিভাৰ কৰে আৰু এই জাস্টিস ডেলিভাৰ কৰিবলৈ আমি ট্যাক্স ষ্টেটক দিওঁ ৰাইট নহলে কিয় ট্যাক্স দিওঁ আমি যাতে ষ্টেটে পুলিশ ব্যৱস্থা এটা ৰাখক ষ্টেটে আৰ্মি ব্যৱস্থা এটা ৰাখক ষ্টেটে জুডিচিয়াৰী ৰাখক যাতে people do not become a judge in their own case suppose কোনবা দুটাই কাজিয়া লাগিলে ইহঁতে দুটাই যদি নিজৰ জাজ নিজে হয় তেতিয়া কি হ'ব তেতিয়া ইহঁতৰ দুটাই শুদ্ধ বুলি কৈ থাকিব নিজকে ফাইটটো বাঢ়িবে গৈ থাকিব যদি এটা বেলেগ ষ্টেটে জাজ এটা বহাই দিলে আৰু কলে ইয়া আপুনি আমুকটো কৰকচোন আপুনি আমুকটো কৰক শাস্তি দিলে এই তেতিয়া হ'বগে সো মোক এওঁ মাৰিছে বুলি মই আমুকক মাৰি পেলামচোন তেনেকে কোনোবা এজনে এজন মাৰিছে তো এওঁ মাৰিছে এওঁ মাৰিলে এওঁ শাস্তি দিওঁতে মৰি থাকিলে বোলে সো হেতু কাৰণত জাস্টিসটো নিজৰ হাতত লৈ ল'ব নিদিয়ে যে জাস্টিসটো ষ্টেটৰ হাতত থাকে আৰু ষ্টেটে জাস্টিসটো দিয়ে ষ্টেটছে জাস্টিস ডেলিভাৰ কৰে ঠিক আছে সেইকাৰণে আমি ট্যাক্স দিওঁ ষ্টেটক আৰু ষ্টেটে জাস্টিসৰ কাৰণে এটা ইলাবৰেট সিস্টেম ৰাখে এতিয়া মোৰ প্ৰশ্নটো হৈছে মুঘল টাইমছত মানুহবিলাকে ন্যায় বিচাৰি কেনেকে গৈছিলে ক'ত গৈছিলে Emperor's court. এতিয়া সাপোজ বঙাইগাঁৱত দুটা লৰাই কাজিয়া লাগিলে তাৰপা ইয়াক মাৰিলে আৰু ই কৈছে ৰ এম্পায়াৰ কোৰ্টলৈ লৈ গৈছো তো এনেকে লৈ যাব নেকি লোকেলিয়ে কৰিছিলে লোকেলি যে পঞ্চায়ত আছে ন পঞ্চায়তত কোনবা এজন বুঢ়া মফা থাকে না বুঢ়া মথা নেকি বুঢ়া মেথা এই কিজন আসলে যাব মুঘল কোৰ্টলৈ নাযায় আকবৰ ওচৰলৈ নাযায় এই গছৰ তলত বহি থাকিব তেওঁলোকৰ ওচৰলৈ যাব কব ই মোক এনেকৈ মাৰিলে কব কেলে তো মাৰিলি ইয়াক ই এনেকৈ কৈছিলে ঠিক আছে এইটো আসলে ভিলেজ পঞ্চায়তৰ নিচিনা নেকি yes খাপ পঞ্চায়তৰ নিচিনা খাপ পঞ্চায়তে হয় তো ঠিক আছে তো তেওঁলোকে নিজৰ মাজতে তেওঁলোকে কলে ঠিক আছে এটো কলে তেওঁলোকে যি কলে হেতু ইহঁতি মানি ললে আৰু নহলে ভিলেজৰ পৰা উলিয়াই দিব ন হেতক এইটো আসলে ভিলেজেছত আৰু আসলে কাজী আৰু মুফতি এওঁলোক আসলে এওঁলোক পুৰা জুডিচিয়েল অফিচাৰ্স of the Mughals তেওঁলোকে ডিস্ট্ৰিক্টত কাজী মুফতি এনেকে আছিলে এওঁলোকৰ ওচৰত এওঁলোকে কোৰ্টৰ কামবোৰ কৰিছিলে আৰু কিন্তু হাইয়েষ্ট কোৰ্ট অফ এপিল আছিলে বাদশাহ ঠিক আছে এই পঞ্চায়তত যদি কিবা এটা সলভ নহল ন গছৰ তলত তেতিয়া হয়তো কাজী মুফতি ওচৰলৈ যাব পাৰে তাৰ পিছত হয়তো মানুহে একদম মুঘল বাদশাহৰ ওচৰত যাবগে পাৰে একদম এনেকুৱাটো নহয় কি জানি ইমান কমন নহয় ওপৰলৈ যোৱাটো ঠিক আছে কাজী মুফতি সকলে কি জানিছিলে ইসলামিক লটো জানিছিলে ইসলামিক ল কি বুলি কয় শৰিয়া আৰু হাদিস দুটা আছে নেকি if I'm not wrong হয়নে so these are the sources of law আৰু এওঁলোক আসলে পঢ়া শুনা কৰা মানুহ তেওঁলোকে একদম PhD কৰি থৈছে মানে শৰিয়া আৰু হাদিসত ঠিক আছে না বিশেষকে মুফতি একদম পুৰা লাৰ্নেড স্কলাৰ পুৰা জানে কাজী হৈছে ম্যাজিস্ট্ৰেট আজিকালি যেন জুডিচিয়েল ম্যাজিস্ট্ৰেট থাকে তেনেকুৱা কাজীয়ে যদি কিবা এটা ডাউট থাকে মুফতিক গৈ সুধিবগে যে এইটো কওকচোন কি হয় বস্তুটো ভালকে ইন্টাৰপ্ৰেট কৰি দিয়ক তেওঁ ভালকে ইন্টাৰপ্ৰেট কৰি দিব তো এইটো সিস্টেম আছিলে কাজী মুফতি সেইকাৰণে আপোনালোকে শুনিছিলে মিয়া বিবি ৰাজি तो क्या करेगा काजी
তো কাজীয়ে কি কৰিব যদি মিয়া বিবি ৰাজি শুনিছেনে এইটো লাইনটো প্ৰভাৱটো কোনে কোনে শুনিছে ইয়েছ কওক ইয়েছ সেই কাজীটো আপোনালোকে গম পালে নে কাজীটো কি হয় বহুতে হয়তো জানিছিলে আগৰ পৰাই এতিয়া আপোনালোকে গম পালে কাজীৰ ওচৰলৈ কিয় গৈছিলে কিবা এটা মানে এনেকুৱা ধৰণৰ কেছ হৈ গ'লে কাজীৰ ওচৰলৈ যাব এতিয়া কমন ল সিস্টেম তেনেকুৱা নাছিলে আৰু কাজীয়ে নিজে ভাবি ভাবি জাজমেন্ট বুদ্ধি থাকে আৰু শাৰিয়াৰ মতে আৰু তেনেকুৱা আৰু Reforms under Warren Hastings under reforms কি হৈছিলে Warren Hastings ছিল 1772 by 85 Warren Hastings পিছৰ পৰে আহিছে কৰ্ণৱালিছ মানে এনেকে আপোনালোকে মনত ৰাখিব লাগিব 85 ত আহি গৈছে নেকি বাৰু কৰ্ণৱালিছ কোনোবা জানে নেকি District Diwani Adalats were established in districts to try civil disputes. Civil disputes would try কৰিবলৈ civil disputes কোনবোৰ হয় এই মাটি ঠেলাঠেলি এইবোৰ civil disputes হয় civil disputes কাৰণে Diwani Adalat establish কৰিলে Warren Hastings These adalats were placed under the collector. তো আপোনাৰ দেখিছেনে এই কালেক্টৰ জনৰ কিমান পাৱাৰ আছিল ডিসি জনৰ বা ডিএম জনৰ কিমান পাৱাৰ আছিল দেখিছেনে placed under collector Hindu law applicable for Hindus and the Muslim law for Muslims. So Hindu law Hindu karone applicable hoisile Muslim law Muslim bhabe applicable hoisile মানে so teneke ধৰ্ম আৰু ন্যায় অকমান উচৰাউচৰিকে আছে মানে so he karone a state আৰু religion ইয়াৰ মাজত আহি যায় justice তো এই জাস্টিস দিব যাওঁতে স্টেট ৰিলিজনৰ ওচৰত গুচি যায় তো এতিয়া হিন্দু সকলে যদি কিবা এটা কৰে গৰ্বৰ কৰে তেতিয়া হিন্দু ল এপ্লিকেবল হ'ব মুসলিম সকলৰ কাৰণে মুসলিম ল এপ্লিকেবল হ'ব ঠিক আছে সো এইটো এমেন্ডমেন্ট এক্টৰ আন্ডাৰত আহিছিল ন এমেন্ডমেন্ট এক্টৰ আন্ডাৰত আহিছিল নেকি বাৰু এইটো quite possible 1781 to হলে আহি যাব পাৰে এমেন্ডমেন্ট এক্টৰ আন্ডাৰত আহিব পাৰে আমি পঢ়িছো নে কালি পৰ মু পঢ়িছো দি appeal এটো এমেন্ডমেন্ট এক্টৰ আন্ডাৰত আহিছিল নেকি তেতে হলে 1781 ত আহিছিল নেকি বস্তু একদম শিওর তেটো হোমৱৰ্ক হিচাপে কৰিবচোন এইকেইটা একচুয়ালি কোনখন এক্টৰ আন্ডাৰত আহিছিল নে অনুকে 1773 এক্টৰ আন্ডাৰত আহিছিল নে কোন পেনিচিস আবার 1773 এক্ট আহিছে না ই appeal from কালি কৈছিলে আপুনি 1781 বুলি হয় নেকি কৈছা ঠিক আছে থ্যাংক ইউ The appeal from District Diwani Adalat sa appeal kole jabo lay to the Sadar Diwani Adalat which function under president and 2 members of the Supreme Council. So a Sadar Diwani Adalat asile District Diwani Adalat tor uporot Sadar Diwani Adalat ঠিক আছে এইটো একদম প্ৰভিন্স লেভেলত আছিল মোৰ মতে আৰু এইটো ডিস্ট্ৰিক্টৰ লেভেলত আছিল ঠিক আছে ডিস্ট্ৰিক্ট দিৱানী আদালত সদৰ দিৱানী আদালত এইবিলাকৰ প্ৰশ্ন সুধি দিব আপোনালোকক মানুহে ভাবিব যে এইটো কোৰ পৰা সুধি দিলে এনেকৈ ক'ব কিন্তু আপোনালোকে এটা গম পায় যে ডিস্ট্ৰিক্ট দিৱানী আদালত তাৰ ওপৰত সদৰ দিৱানী আদালত ঠিক আছে আৰু আকৌ ডিস্ট্ৰিক্ট ফৌজদাৰী আদালতো আছে ডিস্ট্ৰিক্ট ফৌজদাৰী আদালত এটা তো সিভিল কেস হৈ গল ডিস্ট্ৰিক্ট দিৱানী আদালত এটো কি হ'ব তেতিয়া হলে ক্রিমিনালসৰ কাৰণে ডিস্ট্ৰিক্ট ফৌজদাৰী আদালত were set up to try criminal disputes and were placed under an Indian officer assisted by qazis and muftis
এই কাজী আৰু মুফতি আমি গম পাই গলো ঠিক আছে these adalats were under the general supervision of the collector আকৌ collector হি গৈছে so collector was a very powerful person back then ঠিক আছে so district ফৌজদাৰী আদালত আৰু district দিৱানী আদালত আপোনালোকৰ ক্লিয়াৰ হৈ গল নেকি ইয়াৰ কাবাৰ কিবা প্ৰবলেম আছে নেকি মই বুজি পোৱা নাই নেকি আৰু সদৰ নিজামত আদালত so ক্লিয়াৰ হৈ গল এখিনি yes no make some noise Yes, sir. yes এজনে কলে yes okay under regulating act of 1773 regulating act সবে জানে এতিয়া চিৰ পৰিচিত regulating act of 1773 a supreme court was established at Calcutta supreme court আমি কালি পঢ়িছিলো which was competent to try all British subjects within Calcutta so the supreme court of asile the supreme court of Calcutta হে asile the supreme court of India nasile ঠিক আছে so British subjects in Calcutta supreme court এ পাস কৰিছিলে আৰু supreme court টো লাইছিলে regulating act of 1773 পৰা এতিয়া কৰ্ণৱালিছ আকৌ আহি গল কৰ্ণৱালিছ সিভিল সাৰ্ভিসটো আহি গল পুলিচটো আহি গল আৰু কৰ্ণৱালিছ আহি গল জুডিচিয়াৰিটো কৰ্ণৱালিছ 1786 পৰা 93 so ওয়েলেসলি পিছতে কৰ্ণৱালিছ আহিছিলে এনেকে আপোনাৰ মনত ৰৈ গৈছে ওয়েলেসলি 85 লৈকে আছিল 1785 লৈকে 1772 পৰা 1786 পৰা 93 লৈকে আছে কৰ্ণৱালিছ the district fauzdari courts were abolished and instead circuit courts were established at Calcutta Dhaka Murshidabad and Patna circuit courts আপনার সার্কিট হাউস বলে নামটা শুনিছে সার্কিট হাউস তো সার্কিট কোর্টস ফৌজদারি আদালত ফৌজদারি কোর্টস বু এবলিশ কৰি দিলে আৰু তাৰ জায়গাত সার্কিট কোর্টস আহিলে কোর্ট আহিলে কলকাতা ঢাকা মুর্শিদাবাদ পাটনা মেইন সেন্টার্স ব্লকত these circuit courts had European judges আগতে মনত আছে না ইন্ডিয়ান অফিসার আছিল জাজ হিচাপে কাজী আছিল মুফতি আছিল এতিয়া কাজী মুফতি নাই আৰু এতিয়া ইউৰোপিয়ান জাজ হৈ গল হেড এই ট্ৰেডিশনাল জুডিশিয়াৰি টু খতম কৰি দিলে এতিয়া ব্ৰিটিছ সিস্টেম অফ সার্কিট কোর্টস আহি গল সার্কিট কোর্টস কোনে আনিলে বুলি কলে কৰ্ণৱালিছে আনিলে ইউৰোপিয়ান জাজেস আছিল আৰু and were to act as courts of appeal for both civil and criminal cases the circuit courts bilakot both civil and criminal courts were adjudicate hoisile Sadr Nizamat Adalat was shifted from Murshidabad to Calcutta agote Sadr Nizamat Adalat asile Murshidabadot ei district ফৌজদাৰী আদালত আৰু ডিস্ট্ৰিক্ট দিৱানী আদালত আছিল তাৰপা আপিল বু গৈছিল নহয় কোৰ্ট আছিল মুৰ্শিদাবাদ এটা কলকাতালৈ লৈ আহিলে and was put under governor general under Sadr Nizamat Adalat to ahi gol and members of the Supreme Council assisted by Chief Qazi and Chief Mufti the Chief Qazi or Chief Mufti এওঁলোকৰ অ্যাসিস্টেড আছিল এওঁলোকে অ্যাসিস্ট কৰিছিল গভৰ্ণৰ জেনেৰেলক কাৰণ কি এওঁলোকে হে লবু জানিছিল গভৰ্ণৰ জেনেৰেলটো লবু নাজানে The district Diwani Adalat was now designated as the district, city or Zilla court, district court. Hey, je amar district court, district court re father asile district Diwani Adalat.
এতিয়া আমি ডিস্ট্ৰিক্ট কোৰ্ট বুলি জানো নহয় and placed under district judge আজিকালি district and session judge যে আছে যে the collector was now responsible only for revenue administration এতিয়া অকল collector revenue administration টোৱে চাব আৰু judge তাজৰ কামবোৰ নেচায় আৰু district ফৌজদাৰী কোৰ্টে abolish কৰি পিনে circuit courts আনিছিলে আৰু এইটো circuit courtত both civil and criminal courts appeal গৈছিলে আৰু district diwani adalatটোক জিলা কোৰ্ট বা district court বুলি designate কৰা হ'ল ক্লিয়াৰ হ'ল নে সকলোৰে জুডিচিয়াৰীটো আৰু আছে এখিনলৈকে ক্লিয়াৰ হ'ল নে Yes, sir. হৈছে স্যাৰ ওকে ঠিক আছে এইটো খালি আপোনালোকে অকমান ধ্যান দি এবাৰ মূৰত ফিট কৰি ল'ব যে সদৰ ইয়া স্যার সদর নিজামত আদালতটো সেইটো মানে ডিস্ট্রিক্ট লেভেলত আছিল নে স্টেট লেভেলত ষ্টেট লেভেলত ঠিক আছে সেইকাৰণে গভৰ্ণৰ জেনেৰেলে হেড কৰিছিল এটা ঠিক আছে আৰু ডিস্ট্ৰিক্ট লেভেলত আছিলে ডিস্ট্ৰিক্ট দিৱানী আদালত ডিস্ট্ৰিক্ট ফৌজদাৰী আদালত ঠিক আছে নে ক্লিয়াৰ হ'ল সকলোৰে মাতটো শুনা নাই কাৰো আছেনে ৰাইজ সকল Yes, sir. ওকে সো ম্যাজিস্টেৰিয়েল ফাংচনস বোৰ গুছাই দিলে কাৰ গুছাই দিলে আমাৰ যে কালেক্টৰ আপোনালোকে সবে কালেক্টৰ হ'বলৈ গৈ আছে কালেক্টৰ বহুত পজিশন এন্ড পাৱাৰ আছিলে এইটো কাৰণে সবে কালেক্টৰ পঢ়াওনা মানুহে কালেক্টৰ হ'বলৈ খুব ভাল পায় বিচাৰে কাৰণ কি তেওঁ গোটেই পাৱাৰ গোটেই ডিস্ট্ৰিক্টৰ পাৱাৰ জুডিচিয়াৰী পৰা লৈ পুলিচৰ পৰা লৈ সকলোখিনি আছিলে আজিকালি যেনিবা জুডিচিয়াৰীটো সেপাৰেট কৰি দিলে এক্সিকিউটিভৰ জুডিচিয়াৰীটো সেপাৰেট কৰি দিছে নহয় সেইকাৰণে আজিকালি জুডিচিয়াৰীটো সেপাৰেট কৰি দিছে তথাপিও পুলিচ আৰু বিভিন্ন ডিপাৰ্টমেণ্টবোৰ আণ্ডাৰ ডেপুটি কমিশনাৰ কৰ্ণৱালিছ কোডটো চাওঁচোন কি হয় separation of revenue and justice administration তো এটো সেপাৰেট কৰিব কৈছে revenue tax collect কৰা মানুহ এটাই justice কেনেকৈ দিব এটো ফাংচনটো মিক্স আপ হৈ যাব নহয় European subjects were also brought under jurisdiction European subjects বিলাকো এতিয়া কোৰ্টৰ আণ্ডাৰত আহি গ'ল Government officials were answerable to the civil courts for actions done in their official capacity. Agote not answerable to any court asile নহয় 1773 pisot government officials were answerable to civil courts. It is civil courts ot answer দিব লাগিব criminal courts ot কিন্তু এতিয়াও বাছি আছে ঠিক আছে for actions done in their official capacity. The principle of sovereignty of law was established. Law सबके ऊपरत कानून से ऊपर कोई नहीं है तो हे বস্তুটো আহিছে rule of law not rule of man আগতে rule of man আছিলে অশোকা বা লৈ পিনে আকবৰ হক বা শিৱাজী হক বা আলাউদ্দিন খিলজিয়ে হক rule of man হয় rule of law এতিয়া আমাৰ ওচৰত আছে rule of law এতিয়া reforms under William Bentinck under কি reforms হৈছিলে একটা হদিব নেকি the four circuit courts চাৰিটা circuit courts আছিলে যে কোট আছিলে মোক কোনবা ক'ব নেকি মুর্শিদাবাদ ঢাকা কলকাতা পাটনা ভেরি গুড এনেকে এবাৰ কৈ দিলে নহয় এক্সামতো মনত পৰি যাব কিটা পঢ়া শুনা
শুনিব লাগিব ক'ব লাগিব The 4 circuit courts were abolished. এই বেন্টিঙে সব abolish কৰিছে দেখিছেনে বেন্টিঙে SP অফিসও abolish কৰি দিছে আৰু বেন্টিঙে কৈছে 4 circuit courts abolished and their functions transferred to whom collectors এতিয়া বেন্টিঙে collectors ভাল পাইছিল নে বেয়া পাইছিল I don't know এটা আপুনি নিজে নিজে এটা ফিলিং লৈ ল'ব আৰু under the supervision of the Commissioner of Revenue and Circuit. So, a 4 circuit courts বন্ধ নিষেধ হৈ গ'ল Sadar Diwani Adalat and Sadar Nizamat Adalat were set up at Allahabad for the convenience of the people of upper provinces. So, Allahabadar phale nasile Sadar Diwani Adalatu nasile Sadar Nizamat Adalatu nasile তো এটো আলাহাবাদতে সেটআপ কৰিলে দুইটা একেটা জায়গাতে ঠিক আছে আগতে দিৱানী আদালতবোৰ বেলেগত আছিল সাধাৰণ নিজামত আদালত প্ৰথমতে মুৰ্শিদাবাদ তাৰপিছত কলকাতাত আছিল এটা জায়গাত আলাহাবাদত কিন্তু একেলগতে দিৱানী আদালত সাধাৰণ নিজামত আদালত একেলগতে কৰিলে আপাৰ প্ৰভিন্সেছৰ কাৰণে till now Persian was the official language in courts Mughals ahar parai 1526 or para eti ami kotha pati asu 1793 enokwa bosor in fact eto 1833 hoy 300 বছৰ পাৰ্সিয়ানতে কোর্ট তো চলি আছিল কোর্টৰ ল্যাঙ্গুৱেজ অফিশিয়াল ল্যাঙ্গুৱেজ আছিল পাৰ্সিয়ান এতিয়া যদি MCS দিবলগীয়া হলতেন MCS মানে মুঘল সিভিল সার্ভিস তেতিয়া আপোনালোক পাৰ্সিয়ান জানিবলগীয়া হলতেন যেনেকে এতিয়া ইংলিশ জানিব লাগে নহলে আসামিজ জানিলে হৈ যাব বাৰু তো তেনেকে তেতিয়া পাৰ্সিয়ানত চলিছিল বস্তুটো ঠিক আছে ইন্ডিয়া was ruled by Persian through Persian language now the suitor had the option to use Persian গুছি যোৱা নাই কিন্তু vernacular language ইউজ কৰিব পাৰে যেনে অসমীয়া বঙালী এনেকে ইউজ কৰিব পাৰে while in the Supreme Court English language Supreme Court of English language হৈ গল কিন্তু বাকি ব্ল্যাক কোর্টত vernacular language to introduce হৈ গৈছে this is in 1833 Supreme Court of কি হল পাৰ্সিয়ানৰ জায়গাত ইংলিশ আহি গৈছে তো এটা ইংলিশ নিহিকিলে নহব আমি ঠিক আছে 1833 star it was a star a law commission was set up under Macaulay for codification of Indian laws bur codify কৰি দিয়া হৈ গল মানে লিখিত কৰি দিলে লিখি পেলালে Civil Procedure Code 1859 Indian Penal Code 1860 Criminal Procedure Code 1861 আপোনালোকে যে পঢ়িছে Constitution of India এখনহে ইন্ডিয়া বনালে আৰু এইবোৰ ব্ৰিটিছে যেনেকে বনাই থৈ গৈছিল তেনেকে প্ৰায় আছে আৰু এই কিখন আপোনালোকৰ মুখস্থ থাকিব লাগিব আৰু যিমানে এইখন মুখস্থ থাকে হিমানে আপোনালোকৰ পাৱাৰফুল হয় কোনবাই ক'ব পাৰিব নেকি সিভিল প্ৰচিডিউৰ কোডত কি থাকে কোনবা ল পঢ়া মানুহ আছে নেকি আমাৰ লগত Sir, maybe matters related to marriage, property. Yeah, that is civil. Yes. আৰু ইন্ডিয়ান পিনেল কোডত কি আছে ক্রাইম বিলাকৰ ডেফিনেশন Yes. Crime বিলাক কি ক্রাইম আছে 302 के तहत ने কিবা বুলি কয় না ফাঁসি কে সজা এটো ইন্ডিয়ান পিনেল কোড আপোনালোকে ঘৰৰ পৰা শুনি আহিছে কিন্তু গম নাপায় হেতু তো তাত শাস্তিবোৰ লিখা আছে আৰু ইয়াত লিখিছে ক্রিমিনাল প্ৰচিডিউৰ কোড ঠিক আছে CRPC সেকশন 144 কি হয় 144 Gender.
Yes. আপোনালোকে গম পাব লাগিব নহয় ইয়াত লিখা আছে এনেকে ম্যাজিষ্ট্ৰেটে এক্সিকিউটিভ ম্যাজিষ্ট্ৰেটে 144 জাৰি কৰিব পাৰে তো ইয়াত লিখা আছে কাৰণে আপুনি গম পাইছে আৰু আপুনি সিলেকশন হৈ পিনে আপুনিটো ম্যাজিষ্ট্ৰেট হৈছে মানে এক্সিকিউটিভ ম্যাজিষ্ট্ৰেটে এটো কৰিব পাৰে তো এই আইনখন কোনে বলবৎ কৰিব এই আইনখন তাত লিখা আছে কেতিয়া কেতিয়া আপুনি 144 দিব পাৰিব এই বস্তু লিখা আছে ইয়াত তো আপোনাৰ নপঢ়িলে গমেই নাপাব কেতিয়া 144 লগাব লাগে কেতিয়া 143 লগাব লাগে যদি কিবা তেনেকুৱা আছে কি 143 মই নাজানো তো তেনেকে আপোনালোকে তেতিয়াহে গম পাব পঢ়িলে মানে তো আপোনালোকে এই গোটেই কিতাপ যেতিয়া সিলেকশন হৈ যাব তেতিয়া পানবজাৰ আপুনি কিনিব লাগিব কেতিয়া কেতিয়া কিতাপ চাও 1859 1860 লিখা 1861 লিখা এবোৰ লিখি থকা নাই আৰু এবোৰ তেনেকে চলি আছে তেনেকে দুখী শাস্তি দি আছে এনেকে পৰম্পৰাটো চলি আহিছে আৰু এতিয়া আপোনালোকৰ ওচৰত এখন আইন আছে আপোনালোকে এতিয়া একদম বচনী শাসন টাইপ নহয় আৰু ইয়াত কি জানি আপোনালোকে ভবাতকৈ বেছি পাৱাৰছ আছে তো সেই কাৰণে আপোনালোকে এবোৰ পঢ়িব লাগিব এইবিলাকে আপোনাক পাৱাৰছ দিব Again, date খিনি মনত ৰাখিব 59 60 61 একেবাৰে লগত আছে ইন্ডিয়ান পিনাল কোড মাজত আছে 60 61 টো এটা ম্যাজিক্যাল ডেট হয় নহয় 1861 টো later developments কি হৈছে 1860 কি হৈছে it was provided that Europeans can claim no special privileges except in criminal cases and no judge of an Indian origin could try them. Kenokwa racist sauksun. European hole Indian judge sabo noraibo. Enokwa racism teta solisile aru teta manu bilake maniyo loisile kotha to. 1865 the Supreme Courts and the Sadar Adalats were merged into 3 high courts at Calcutta, Bombay and Madras. Etia apnale gom pale high courts ko pa ahile. Agote Sadar Adalat bu asile. Sadar Nizamat Adalat asile. Etwe high court type asile. Aru ma Supreme Court of Calcutta ase nohoy. Ei duta milai mili aru Sadar Adalat bu belegoto asile Bombay Madras. So ei Calcutta Bombay আৰু Madras এতিয়া হেবু মাৰ্জ কৰি পিনে এতিয়া হাই কোৰ্ট বুলি কোৱা হয় এতিয়া হেকাৰণ আপোনালোকে সদা আদালত বুলি নকয় হাই কোৰ্টত এইটো তেতিয়াহলে মনত ৰাখিব লাগিব তেতিয়াহলে 1865 হাই কোৰ্টস কাম ইনটু এক্সিস্টেন্স কেনেকে আমাৰ বৰ্তমানৰ বৰ্তমান ব্যৱস্থাটো বা বৰ্তমানৰ অৱস্থাটো কেনেকে আহিলে হিষ্ট্ৰী পঢ়িলে আপোনালোকে পুৰা ক্লিয়াৰ হৈ যাব 1865 Calcutta, Bombay, Madras High Court. 1865 to kihor osor 1861 osor. Gandhi janmo hua 4 bosor agor. 1935. The Government of India Act provided a federal court set up in 1937 which could settle disputes between governments. Federal court ki kore between governments mane provincial government or provincial government jodi kajya lage provincial government or federal government jodi kajya lage tetia federal court e hebla mamla sabo and could hear limited appeals from the high courts ketaman appeal from the high court to sabo kintu main original jurisdiction asol kam original jurisdiction by original power ki hoy a government between state and state in Bottoman constitution by state and center by between 2 states and the center between center and one state with another state enko dhonor kajiabur hole mane originally kune sabo Supreme Court e sabo state or state jeta kajia lagibo so Bengal aru Assam kiba ta dispute solise এটা হাই কোর্টলে যাব নেকি না সুপ্রিম কোর্টলে যাব Supreme Court Supreme Court. সুপ্রিম কোর্ট হাই কোর্টৰ ইমান পাৱাৰে নাই তাৰ জুৰিডিকশ্যনৰ বাহিৰত পাৱাৰৰ বাহিৰত এতিয়া আপোনালোকৰ কনসেপ্টবোৰ বিল্ড হৈ গৈছে ওকে এইখিনিলৈকে সকলোৰে ক্লিয়াৰ হ'ল নে Yes
Yes, sir. হৈছে sir. Okay, thank you. ফেডারেল কোড আৰু সুপ্রিম কোর্টের ডিফারেন্সটো কোন বুজাই দিবচোন Federal Court. এইটো ফেডারেল কোর্ট হৈছে 1935 এক্টৰ পৰা আহিছে দেই সুপ্ৰিম কোৰ্টটো কেতিয়া পৰা আহিছে 1773 পৰা এই সুপ্ৰিম কোৰ্টটো কিন্তু হেৰি হয় এটো বহুত সৰু কোৰ্ট হয় নামটোহে সুপ্ৰিম কোৰ্ট ইয়াৰ কিন্তু এই সুপ্ৰিম কোৰ্ট অফ কলকাতা হে হয় ঠিক আছে বম্বে মাদ্ৰাজৰ নিজৰ নিজৰ কোৰ্ট আছে বা গভৰ্ণৰ জেনেৰেলে চাই তো হেটো ডিফাৰেন্স আছে পিছত গৈ পিনে সুপ্ৰিম কোৰ্ট সদৰ নিজামত আদালত এবিলাক মিলি পিনে হাই কোৰ্ট হৈ থকা নাই নে বাৰু 1865 ত এটা ধৰিব পাৰিলে নে ক্লিয়াৰ হ'ল নে এতিয়া সুপ্রিম কোর্টে হাই কোর্ট হৈ গ'ল ইয়েস সুপ্ৰিম কোৰ্টে হাই কোৰ্ট হৈ গ'ল সুপ্ৰিম কোর্টটো মাৰিলে শুনি পোৱা নাই আচ্ছা এটো আমি আমাৰ এটা যেটো সুপ্রিম কোর্ট আছে সেইটো ইনসেপশন মানে সুপ্রিম কোর্ট নহয় নহয় সেইটো ইনসেপশন মানে ফেডারেল কোর্ট ইয়া হেতুৱে ঠিক আছে ইয়া এতিয়া আমি ক্রিটিক্যাল এনালাইসিস কৰিবলৈ হনা পজিটিভ এসপেক্ট চাব লাগিব নেগেটিভ এসপেক্ট চাব লাগিব অকল পজিটিভটো চালে হ'ব নেকি নহব ইভালুয়েশন The rule of law was established কি বহুত ডাঙৰ কথা হৈ গল না rule of law established হৈ গল বচন হি শাসন এনেকুৱা নহল এতিয়া rule of law ন যদি rule of law থাকিলেহেঁতেন তেতিয়া হলে শিৱগামীয়ে কিতাপখন উলিয়াই চালেহেঁতেন তাৰ পিছত ক'লেহেঁতেন The codified laws codified মানে লিখিত laws replaced the religious and personal laws of the rulers but vachan hi shashan to change hoye gole এটা সব codified laws ঠিক আছে even European subjects were brought under the jurisdiction although in criminal cases they could be tried by European judges only so a racial discrimination to criminal judges cases of তেওঁলোকে ৰাখিলে যে European judges চাব অকল ঠিক আছে corruption government servants were made answerable to civil courts government servants আগতে কাউকো জবাব দিব নালাগিছিলে এটা civil courtত জবাব দিব লাগে এইখিনি হৈ গল positive aspects negative aspects কি আছে the judicial system became more and more expensive and complicated or expensive hoy gol judicial system too the rich could manipulate the system rich eta manipulate koribo pare system to enuka hoy gol agote noarisile enake manipulate koribole ঠিক আছে এতিয়া এভিডেন্স বিচাৰতে ৰিচে কিনাকিনি কৰি মেলি গোটে মকৰি বনাই দিছে জুডিশিয়াল সিস্টেমটো এই এতিয়া নহয় তেতিয়া পৰাই ব্ৰিটিছৰ টাইমৰ পৰাই ব্ৰিটিছৰ যুগৰ পৰাই there was ample scope for false evidence deceit and chicanery hog বাজি কৰিবলে বহুত স্কোপ আছিল drag out litigation বহুত দীঘলীয়া হৈছিল নহয় means delay justice আৰু মানুহটোৱে কোৰ্টৰ চক্কৰ কাটতে বেছি কষ্ট পাই গল মানে courts become overburdened because litigation increased হল এতিয়া আৰু হে কাৰণে courts বোৰ overburden হয় ঠিক আছে আগতে মানুহবিলাকে হে গছৰ তলতে ন্যায় পাই গৈছিলে এতিয়া নহয় এটা কোৰ্টত যাব লাগিব often European judges were not familiar with Indian uses and traditions Indian uses or tradition গম না পাইছিলে ইন্ডিয়াত নো কি পৰম্পৰা চলি আছিল কি ৰীতি-নীতি হেটো ইউসেজ বুলি কয় আৰু ইন্ডিয়ান মানে পৰম্পৰাটোকে ইউসেজ বুলি কয় পৰম্পৰানো কি চলি আহিছে কেনেকেনো ইন্ডিয়াত সো কইলে কি শাস্তি দিয়া হয় হেবোৰ ইউৰোপিয়ান জাজেস বিলাকে নাজানিছিলে সো এইখিনি আছিল নেগেটিভ পইণ্টস তো এতিয়া আমি জুডিশিয়াৰিও খতম কৰিলো
জুডিচিয়াৰী হিষ্ট্ৰী সকলোৱে ক্লিয়াৰ হ'ল কেনেকৈ আহিলে কি কথা মোগলছৰ দিনত কেনেকুৱা আছিলে তাৰ পিছত কেনেকৈ কোডিফাইড লজ আহি গ'ল আইপিসি সিআৰপিসি হৈ গ'ল 1865ত হাই কোৰ্ট হৈ গ'ল 1935ত ফেডাৰেল কোৰ্টৰ কথা ক'লে 1937ত ফেডাৰেল কোৰ্ট হৈ গ'ল আমাৰ আটাইখিনি বস্তু ক্লিয়াৰ হৈ গ'লে ইয়েস স্যার ইয়া স্যার যদি কোয়েশ্চন আহে যে সুপ্রিম কোর্ট টু মানে কোনটো এক্টৰ থ্ৰুত এস্টাবলিশ হৈছিলে আজি যিটো কারেন্ট সুপ্রিম কোর্ট টু তো আমি কোনটো মানে দিম 1935 নে 1773 আমাৰ সুপ্ৰিম কোৰ্টখন 1950 কনস্টিটিউশনৰ মতে এস্টাবলিশ হৈছে একদম যিটো মানে এই কনস্টিটিউশনখনে আমাৰ সুপ্ৰিম কোৰ্টটো দিছে আর তাত অপশন থাকে যদি এইবিলাক তেতিয়া হলেও মানে এইটো নাথাকে যদি স্যার ইন কেস মানে এটা প্রিভিয়াস ইয়ার কোয়েশ্চন দেখিছিল নেকি স্যার এনেকুৱা প্ৰথম জেনেসিস কোপা আৰম্ভ হৈছে বুলি ক'লে হেনেকে এটো নিদিবই ন 1950 তাত মানে স্যার দুটা আছিলে তাত 35 আছিলে 1773 আছিলে কিন্তু 50 নাছিলে তাত ইয়া 50 নাথাকিব তো তেতিয়া হলে আপুনি 35 দিব লাগিব ন বৰ্তমানৰ সুপ্ৰিম কোৰ্টটো কোপৰ আহিছে 1935 এক্ট পাইছে ন 35 এটা তো ক্লিয়াৰ হৈ গ'ল কনসেপ্টটো কিয় 1935 ন কাৰণ কি এখনে ফেডারেল কোর্ট আছিল ন আগৰখন সুপ্ৰিম কোর্ট নামতে আছিল সুপ্ৰিম কোর্ট কাম के वास्ते नहीं था ना এখন তো ঠিক আছে স্যার এটা মানে নেগেটিভ পয়েন্ট ইটো হ'ব নেকি যে আমাৰ যে জাজেস বিলাক যে ব্ৰিটিছ আছিলে তো জাজেস বিলাক ব্ৰিটিছ হোৱাৰ কাৰণে তেওঁলোকে তো মানে আমাৰ কালচাৰেল ভ্যালুটো চোৱা নাছিলে ইণ্ডিয়াৰ তো তেওঁলোকৰ মতে জাজ কৰিছিল হতাই ব্ৰিটিছৰ যিটো কালচাৰ আছিলে সেইটো মতে ইয়েস হেতুটো ইউসেজ আৰু ট্ৰেডিশন বুজি নাপাইছিল বুলি কৈছে যে হেতু পইণ্টে আপুনি কৈছে ঠিক কৈছে আপুনি ঠিক আছে স্যার Yeah. Survey of British policies in India. British policies বিলাক আমি এটা চাম অলৰেডি আমি জানো British policies বোৰ কি আছিলে থুপকে চাম আৰু একে কথা চাম Administrative policies divide and rule এটোটো ডট এবোৰ লিখিব পাৰিব divide and rule তেওঁলোকে কেনেকৈ কৰিছিলে Hostility towards educated Indians. Educated Indians, ভাল নাপায়. Educated Indians কোনো ভাল নাপায়. Rulers বিলাকে educated মানুহ ভালে নাপায়. Attitude towards the zamindars. Attitude towards the zamindars. কেনেকুৱা আছিলে attitude টো? ভাল আছিল নে বেয়া আছিল? ভাল আছিল ভাল আছিল. India pursuit of reactionary policies. Reactionary policies মানে কি? Reactionary মানে কি? বেয়া নহয় কি হয়? Reactionary policies মানে কি? যেটো অবজেকশন নহয় অপশন কোনে ক'ব মোক preventing change yes preventing change tradition পৰম্পৰা যি ধৰি ৰাখিব বিচাৰে আমাৰ ইমান দিন এনেকৈ চলি আছে ছোৱালী কেতিয়াও চাকৰি নকৰে মানে এনেকৈ ৰাখো reactionary policies আমাৰ জমিনদাৰ খানদানৰ ছোৱালী কেতিয়াও কতো চাকৰি নকৰে আমাৰ বুৱাৰীও চাকৰি কৰিব যাব নোৱাৰে এইবোৰ ৰিএকচনাৰী কথা ন চাকৰি কৰাটো বিচৰা নাই hope to expand their social base expand কৰিব বিচাৰিছে ন ব্ৰিটিছ বিলাকেতো সোশ্যালাইজ কৰিব লাগে আহি পিনে ব্ৰিটিছ বিলাকেতো সাপোৰ্ট লাগে ন সাপোৰ্ট পাব লাগে এটা কাৰ পৰা সাপোৰ্ট বিচাৰিব এই ৰিএকচনাৰিজ বিলাকৰ পৰা বিচাৰিব the British look for alliances with the most reactionary social groups princes আৰু zamindars
পুৰুষো কি পৰম্পৰা ধৰি ৰাখিব বিচাৰে ন তেওঁলোকে আমি বিলাক মানুহে চেঞ্জ বিচাৰো পৰম্পৰা ধৰি ৰাখিব বিচাৰে জমিনদাৰ সাথে সো ইয়াৰ লগত সোশ্যাল বেসটো বনাইছিলে social base yes so can we say that the reactionary groups reactionary policies were actually opposing the social reforms yes definitely yes okay sir আকৌ কোনে হদিছিল আৰু দুজনে হদি আছিল yeah যেতিয়া ব্ৰিটিছৰ পলিচিবিলাক ৰিয়েকচনাৰী নাছিলে যেনেকে ৰিফৰ্ম মুভমেণ্ট যেতিয়া হৈ আছিলে উইলিয়াম বেন্টিংৰ টাইমত তেতিয়াও ভাল সম্পৰ্ক আছে গতিকে সেই কথাৰ লগত এইটো অলপ কণ্ট্ৰাডিক্টৰি কৰে সেইটো হয় ব্ৰিটিছে এটা সময়ত তেওঁলোকে হেৰি বিচাৰিছিলে কিন্তু তেওঁলোকে সোশ্যাল বেসটো এৰি দিব নিবিচাৰিছিলে তেওঁলোকে ভাবিছিলে যে জমিনদাৰ সকলো এটো ভাল পাব নেকি তাৰ পিছত যেতিয়া হেবোৰ ৰিফৰ্মৰ ফালে বেছিকে ঢাল খালে তেওঁলোকে দেখিলে সোশ্যাল বেসটো নাইকিয়া হৈ গৈছে জমিনদাৰ বিলাকে বেয়া পাই গৈছে তো তেতিয়া আকৌ এই ৰিফৰ্মছ বিলাক গুছাই দিলে জমিনদাৰ বিলাকক লগত ফ্ৰেণ্ডশিপ বনাই ৰাখিবলৈ আৰু যাতে revolutionary forces বিলাকৰ হাতত যাতে হেৰি নাযায়গে জমিনদাৰ বিলাকে বেয়া পাইছিলে কওকচোন ৰিফৰ্ম মুভমেণ্টটো এটা মানে এক্সপেৰিমেণ্ট কৰি চাইছিলে তেওঁলোকৰ সময় চেঞ্জ হৈ থাকে নহয় কেতিয়াবা লেবাৰ পাৰ্টি আহে কেতিয়াবা কনজাৰভেটিভ পাৰ্টি আহে ন তো তেনেকে আমাৰ ইয়াতো বদলি থাকে সেক্ৰেটাৰি অফ ষ্টেট যদি বদলি যায় না সেক্ৰেটাৰি অফ ষ্টেটৰ যদি আইডিয়া বদলি যায় তেতিয়া অবভিয়াসলি পলিচিছবোৰ বদলি যাব ৰাইট তো তেনেকে তেনেকে ব্ৰিটিছৰ মাইণ্ডত বহুত নতুন কথা আহি থাকে ইনফ্যাক্ট তেওঁলোকো চেঞ্জ হৈছে from merchants to industrialist no change hoise merchants of industrialist agote king was very powerful tapso parliamentary democracy ahi gol নিউটন আহিছিল নিউটন জন্ম হৈছিল নাই এই 1600 ত 42 হৈছিল নি ওকে সো তেতিয়া দেখক বহুতখিনি ব্ৰিটিছৰ চেঞ্জিং আইডিয়াজ হৈ আছে ঠিক আছে ওকে attitude towards social reforms having decided to side with the reactionary elements of Indian society, the British withdrew support to social reforms. Apni ko kotha to etu aru. So reactionary elements bilako sath lagibo no. Nijor friends bilako karu piss off kori lobo nware aru. Ekarne withdrew support to social reforms. Thik ase? Social reforms more like Raja Rammohon Roy hote beshi pressure di asile karne মানে তেতিয়া উপায় নাপায় কৰিছিল আৰু বিশেষকে বেন্টিং কো আন্ডাৰ কৰো underdeveloped social services আপোনালোকে তো social service কৰিবলৈ গৈ আছে ন civil service social service কৰিবলৈ গৈ আছে আৰু এতিয়া স্কোপও আছে কিন্তু হেতু সময়ত কি হৈছিল disproportionately large expenditure on army and civil administration and the cost of wars left little to be spent on social services so social services karone bahut kom paisa asile hetu samoyat kintu etia welfare to bahut beshi hoy ase india tar pra hoise through the government ঠিক আছে কারণ কি এতিয়া সরকারে ফ্রি সরকার হয় ফ্রি ইন্ডিয়ার সরকার হয় তো আপোনালোকে সিভিল সার্ভিসৰ থ্ৰু দি সোশ্যাল সার্ভিস এটা কৰিব পাৰে এখিনলৈ ক্লিয়াৰ হ'ল সকলোৰে ব্ৰিটিছ পলিচিজ বিলাক লেবাৰ লেজিসলেশনস এইটো এটা বৰ অক্সিমৰন টাইপৰ কথা
ব্ৰিটিছবোৰ আছিলে কেপিটেলিষ্ট আৰু তেওঁলোকৰ পৰাই ইণ্ডিয়াত আহিছে লেবাৰ লেজিসলেশন আচৰিত ন আৰু তেতিয়ালৈকে কোনো ধৰণৰ সোশিয়ালিষ্ট কনসিয়াসনেছটো নাই ঠিক আছে সোশিয়ালিষ্ট বিলাকে ডিমান্ড কৰাৰ পিছতহে আহিব লেবাৰ লেজিসলেশনস কিন্তু এই কেপিটেলিষ্ট চৰকাৰখনে লেবাৰ লেজিসলেশনস আনিছে আৰু এইবিলাক কিন্তু বহুত ইম্পৰ্টেন্ট এটো আপুনি লিখিব UPSC প্ৰশ্ন সুধিছে ইণ্ডিয়ান ফ্যাক্টৰী এক্ট কেতিয়া আহিছে এইবিলাক সুধিছে so Indian Factory Act 1881 dealt primarily with the free problem of child labor কৈছে যিবোৰ ল'ৰা-ছোৱালী 7 বছৰ বয়সত পঢ়ৰু হেবোৰ চাইল্ড লেবাৰ বুলি ধৰা হ'ব ভাবক 7 বছৰটোৱে কিমান কোৱালি 7 বছৰৰ পৰা মানে কামটো লিগেল হয় 7 বছৰৰ পৰা কাম কৰাটো ভাবকচোন so 1881 dealt primarily with the problem of child labor under 7 কাম কৰিলেহে প্ৰবলেম হ'ব মানে হেতু কৈছে ইয়াৰ লগতে এখন এক চাই লওক 1891 10 বছৰ পিছত আহিছে increased minimum age from 7 to 9 এটা 9 years অৰ বাচ্চাটো 9 years তলত হলে মানে ইলিগেল হৈ যাব হেতু কথা কলে এতিয়া 9 years weekly holiday for all weekly holiday for all এটো 1891 এক্টৰ পৰা আহিছে তাৰ মানে ইয়াৰ আগত ভাবক weekly holiday নাছিলে তো এটো কি হয় এটো ইমান এক্সপ্লইটেশন হয় অপচন আৰু ভালকে পঢ়িলে গম পাব যে 11 ঘন্টা এনেকুৱা ওয়ার্কার্স আছিলে 11 hours for women 7 hours for children এনেকুৱা আছিলে মানে but these laws did not apply to British owned tea and coffee plantations British owned tea আৰু coffee plantations ত এবোৰ law নাখাটিছিলে এই কাৰণে দেখিব বাগানত বেলেগ টাইম থাকে বাগানত যদি আমাৰ নরমাল ইন্ডিয়ান স্ট্যান্ডার্ড টাইম মতে কৰা হয় তেতিয়া হলে they lose out on daylight ঠিক আছে so they will not be able to exploit the people so হেকানে বাগানৰ টাইমটো বেলেগ ঘন্টি বাজি যায় না আপোনালোকৰ কোনবা বাগানৰ ওচৰত থাকিলে আপোনালোকে গম পাব এই কথাটো that they can exploit the people more Clear whole Indian Factory Act 1881 dealt with what child labor এতিয়া ক্লাছত যেসকলে শুনি আছে তেওঁলোকে এটো লিখি দিবই পাৰিব একো প্ৰবলেম নাই weekly holiday for all 1891 ঠিক আছে এইটা জানিলে হৈ গল আৰু মই ভাবিছো was exploited and treated like slaves কোনবোৰ এই কফি প্ল্যান্টেশন আৰু টি প্ল্যান্টেশনত থকা সকল ব্ৰিটিছৰ টি প্ল্যান্টেশনত থকা সকলক were treated like slaves restriction on freedom of press Lytton ahi gol fearing an increased influence of the nationalist press on public opinion imposed restrictions on Indian language press through the infamous বহুত infamous asle to eto naam hoise Vernacular Press Act 1878 ya usar position ekoi date নাই সমন ৰাখিবলে 1871 not German unification হৈছিলে so 1878 or কেতিয়াম পিছত 1885 হৈছিলে নে মন ৰাখিব পাৰে so Vernacular Press Act on this act had to be repealed under public protest in 1882 এই তেতিয়া মানুহে 1882 protest কৰিছে without the Congress 1882 protest কৰিছে আৰু এখন এক ৰিপিল কৰা হল এখন আছিলে বহুত ড্ৰেকোনিয়ান এক্ট এখন এক্টৰ নাম হৈছে Vernacular Press Act মনত থাকিবনে সকলোৰে 1878 white racism তেওঁলোকে white racism to কৰিছিলে British policies so এইখিনি আমাৰ British policies একল সবৰ ক্লিয়াৰ হৈ গল নে এইখিনি yes no make some noise yes. Okay sir I have some doubts sir
Yeah, Kok. Sir, if that revolutionary groups they oppose the political reforms, sir, then why did the British wanted to make alliance with them, sir? This will create a lot of conflicts between them. Revolutionary or reactionary? British sided whom? British sided with the reactionary groups. Yes, sir, reactionary, sir. Yeah, reformist সকলৰ লগত নিবিচাৰিছিলে. Reactionary people wanted to have their traditional rights available to them. তেওঁলোকে এইটো চেঞ্জ হোৱাটো নিবিচাৰিছিলে. আপুনি প্ৰশ্নটো এইটোৱে কৈছিলে নে ৰিয়েকশ্যনাৰী ফৰ্চেছৰ লগত ব্ৰিটিছসকল কিয় আছিলে সেইটো সুধিছিলে নেকি? Sir, it's a reactionary, sir. Reactionary by mistake. Yeah, yeah. You might have. Why did the confused? Why did the? Sir, my question was why did the British wanted to alliance with reactionary groups, sir? Because they were opposing the policies and all. No. Reactionary do not oppose to policies. Reactionary, see, reformist policy hole mane reactionary bilage etu beha pabo ulta. Yes, sir. Traditional jitu byabostha hetu bisare thakbo to reactionary bilage bisaribo. Ar reform kune bisaribo prothom Raja Rammohon Roy এনকা মানুহ বিলাকে বিচাৰিব ৰিফৰ্ম আৰু ৰিফৰ্ম কৰা মানুহ বিলাকক ৰিয়েকচনাৰী বিলাকে বেয়া পাব আৰু ব্ৰিটিছে প্ৰথম ৰিফৰ্ম কোন কৰিবলৈ বিচাৰিব but since they do not want to part with these fellows who are these fellows zamindars and princes তেওঁলোকক নাৰাজ কৰিব নিবিচাৰিব ন ক্লিয়াৰ হৈছে নে বাৰু Confused yes, sir. Sir, no, okay. I will have to give a thorough reading, then I will be more clear. Oh, thorough reading. Zamindars aru princes. These people, they did not want change. They did not want change. Why they do not want change? Because change hole ki hobo. People will get the power. Our people, by getting education, are demanding more and more democracy and reforms. So these people did not want them. These people were enemies to them, and so were the British. तो ब्रिटिश नो एनिमी का होता है दोस्त होता है now you got the point why they were together these people need this and these people need this socialize तो करना है ना दोस्त तो बनाना है इन लोगों से तो दोस्ती नहीं होगा हाँ सर वही yeah Sir, the zamindars were also benefiting with the British alliance, and the British were also benefiting with the zamindar alliance. Exactly. And we'll know very soon why in the next class. Today, bahut hoy gol. Aji ami yate hamorim. Etia ka proshno ase je ami lom. Yatko akomi pisole gole ako beshi heavy dose hoye jabo. Reactionary forces. Sobore clear hoy gol. Kabar kiba doubt ase hudibo pare. Sir, vernacular press act ki asile mane ei je vernacular materials kiba ban korisile ne ki asile sir ban koi disile তেওঁলোকক বহুত restriction দি দিছিলে ban de koi disile no paper will be published ne koi disile okay write a short note on vernacular press act eto homework hai in about 50 words this is a very important act hekane mai to homework disu
short note on Vernacular Press Act. One of the most reactionary policies of British. Freedom of speech to neke koi dise no, freedom of the press. Yes, sir. Vernacular language khane paper publish koribo noribo enaka kiba asile niki? Yes, tenoko asile. So you have to study this act, Vernacular Press Act. Yes. আৰু এটা ষ্টৰিও আছে যে আমাৰ যে আছিলে কি নাম তেওঁৰ বাল গংগাধৰ তিলক তেওঁ পাব্লিছ কৰিছিলে কেশৰী আৰু মহাৰাঠা মনত আছে না Yes sir. ইয়াৰ ভিতৰত কোনখন মাৰাঠী আছিলে কোনখন ইংলিছ আছিলে কেশৰী টু মাৰাঠী আছিলে কেশৰী মাৰাঠী আছিলে ভেৰি গুড আৰু এটো ইংলিছ আছিলে ন হয় স্যাৰ তো এই একখনৰ প্ৰভাৱ ইয়াত পৰিছে কিবা এটা এটো মই শিওৰ নহয় দে আপোনালোকে শিওৰ বুলি কোৱা কাৰণে মই শিওৰ বুলি কৈছো মাৰাঠাটো ইংলিছ আছিলে ইয়াত খুব most possible মই এটা মনত কৰিছো so এই Vernacular Press Act of 1878 ইয়াৰ প্ৰকোপ ইয়াত পৰিছিলে ঠিক আছে আৰু কিবা প্ৰশ্ন আছে no questions all clear আজিখিনি ভালকে পঢ়ি লব ভালকে ৰিভাইজ কৰি লব ৰিভাইজ কৰি মিলি ইয়াত এনেকে ৰিভাইজ কৰিলে না এটো এবাৰ পঢ়িলে আকবাৰ পঢ়িলে আকবাৰ স্যার কোশ্চেন তো কি ছিল হোমওয়ার্ক Vernacular Press Act ওপৰত 50 words of এটা শর্ট নোট লিখিবলৈ Vernacular Press Act 50 words কো বেছি হলো কথা নাই তো এনেকে টিক মাই আপোনালোকে চাৰিবাৰ এট লিষ্ট টিক মাই দিলে আজি পঢ়াখিনি হৈ গল এনেকুৱা কৰি থব না আপোনাৰ প্ৰিপাৰেচনটো কি হয় মই কৈ দিছো প্ৰিপাৰেচন ইজ নাথিং বাট এক্সামৰ এমাহৰ আগত যাতে আপোনালোকে এটা টিকে মাৰিবলৈ থৈ দিও লাষ্ট টিকটো ঠিক আছে এইটো টিক বাকিখিনি আপোনালোকে আগতেই প্ৰিপেয়াৰ কৰিব লাগিব এক্সামৰ আগত এইটো টিক নামাৰিলেও দিগদাৰ আছে গোটেই কিটা বলে আগতে কৰি দিলে এক্সাম আগত নকৰিলে বুলি তেতিয়াও বেয়া আছে এই লাষ্ট গোল্ডেন টিকটো এক্সাম আগত কৰি যাব আপোনালোকে এক্সামত সব লিখি সব মনত কৰি যাব সবে ক্লিয়াৰ হ'ল নে কনসেপ্টটো প্ৰিপাৰেচন টু কি হয় আমাৰ আইডিয়াটো say you need 6 ticks 1 2 3 4 5 to আগতে পঢ়ি দিলে এক্সাম যেতিয়া আহিব এক্সামৰ আগত লাষ্ট গোল্ডেন টিকটো পঢ়ি বুলি এক্সামত গুচি যাব সো হেইটো কাৰণে আপোনাক 1 মান্থ এটা ৰাখিব লাগিব which will be exclusively for revision so you have to plan in that way you have to limit your syllabus in that way that you leave 1 month for preparation a 1 month for revision a 1 month of new bostu ko pohibo na lage he new bostu pohile gutte jede 90% of your syllabus hoy ase suppose he 90% of syllabus 1 month of complete korbo revise korbo lagibo if you are lubhia and you go for new things etue manhe kore this is the biggest mistake in planning biggest mistake সকলোৱে এটো মনত ৰাখিব যে লাষ্ট 1 month অকল ৰিভিজনৰ কাৰণে ৰাখক ঠিক আছে প্ল্যান ইন দ্যাট ৱে you know what you will read what you will not read last 1 month of new বস্তু পঢ়িব না লাগে last 1 month of এই যে 90% আমি পঢ়িলো বা 80% পঢ়িলো এইখিনিকে আমি ৰিভাইজ কৰিব লাগিব নহলে এক্সামত গৈ আমাৰ একো মনত নপৰিব ক্লিয়াৰ হ'ল নে এইটো আইডিয়া সকলোৰে yes okay ঠিক আছে তেতিয়াহলে okay bye see you in after class